ৱেলকাম টু মাই ইউটিউব চেনেল এইচ আৰ এডুকেশ্যনেল হাব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ কামৰূপ মেট্ৰ' জিলাৰ জেনেৰেল মেথামেটিক্সৰ হৈ যোৱা একজামৰ যিটো কুৱেশ্যন পেপাৰ আছে সেই কুৱেশ্যন পেপাৰত যি ফ'ৰ্টি ফাইভটে এম চি কিউ আছে সেই এম চি কিউকেইটা আমি হাণ্ড্ৰেড পাৰ্চেণ্ট কনচেপশ্যনৰ সৈতে আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল কামৰূপ মেট্ৰ' জিলাত যিবোৰ তোমাৰ এম চি কিউ আহিছে সেই এম চি কিউবোৰ বাকী যিবোৰ জিলাত এম চি কিউ আহিছে সেইবোৰৰ তুলনাত অলপ ডিফাৰেণ্ট টাইপ অফ এম চি কিউ আহিছে কিন্তু তোমাৰ সকলোকেইটাই এম চি কিউৰ ধৰণ একে হয় আগৰ জিলাবোৰত যিবোৰ মই চলিউচন কৰি দিছোঁ যদি তোমালোকে ভিডিঅ'বোৰ চাইছা তেতিয়াহ'লে গমেই পাইছা আৰু সেইবোৰ ভিডিঅ'ৰ পৰা মোটামুটি এম চি কিউৰ ফ'ৰ্টি ফাইভ টাই এম চি কিউৰ পৰা মিনিমাম তোমাৰ থাৰ্টি ফাইভ টাই এম চি কিউ তোমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিছে বৰ্তমান ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যদি পি ডি এফ ফাইল লাগে এইটোৰ চলিউচনৰ পি ডি এফ ফাইল লাগিলে তোমালোকে হোৱাটছএপ কৰিবা মই হোৱাটছআপ নাম্বাৰ দি দিম তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকা আৰু তোমালোকৰ ছায়েঞ্চৰ কাৰণে যিবোৰ মই চেপ্টাৰ ৱাইজ এম চি কিউ দিছিলোঁ আৰু যিবোৰ হাফ ফেইল্ড এক্সামিনেশ্যনৰ যিবোৰ কুৱেশ্যন পেপাৰ মই ছল্ভ কৰিছোঁ তাৰে পৰা কামৰূপ মেট্ৰ' জিলাত তোমাৰ হাণ্ড্ৰেড পাৰ্চেণ্টেই কমন আহিছে সেইটোৰো তোমাৰ ভিডিঅ' আপলোড কৰা হৈছে তোমালোকে চাই ল'বা প্লে'লিষ্ট বনোৱা আছে ক্লাছ নাইন টেনৰ কাৰণে তোমালোকে তাতে গৈ ভিডিঅ'বোৰ চাই ল'বা এটা চোৱা এক নম্বৰ প্ৰশ্নটোত কি কৈছে কামৰূপ মেট্ৰ' জিলাৰ যিকেইটা তোমাৰ কুৱেশ্যন আহিছে কুৱেশ্যনকেইটা অলপ বেলেগ ধৰণৰ হ'লেও কুৱেশ্যনবোৰ কিন্তু ইজি কুৱেশ্যন আহিছে এটা চোৱা এক নম্বৰ প্ৰশ্নটোত কি কৈছে যদি পি প্ৰপ'ৰ্চনেল টু কিউ আৰু পি যুগল টু ছিক্স হ'লে কিউ যুগল টু থাৰ্টি হয় এতিয়া পি যুগল টু ওৱান হ'লে কিউৰ মান কিমান হ'ব এটা চোৱা এইটো একেবাৰে ইজি কুৱেশ্যন হয় তোমালোকৰ বুকৰ এক্সাৰচাইজৰ পৰা এই কুৱেশ্যনটো দিছে ইয়াতে যিহেতু তোমাৰ পি প্ৰপ'ৰ্চনেল টু কিউ বুলি কৈছে গতিকে এইটোক আমি পি ওৱান বুলি ধৰি এইটো আমি কিউ কিউ ওৱান বুলি ধৰি এইটো আমি পি টু আৰু এইটো আমি কি ধৰিব পাৰোঁ কিউটো ধৰিব পাৰোঁ তেতিয়াহ'লে তোমাৰ কি হ'ব পি ওৱান বাই কিউ ওৱান পি ওৱান বাই কিউ ওৱান এই যুগলটো কি হ'ব পি টু বাই কিউ টু হ'ব এতিয়া তুমি ভেলুকেইটা বোধ কৰা চোৱা পি ওৱানৰ ভেলু আছে ছিক্স টু ছিক্স আৰু কি ওৱানৰ ভেলু আছে থাৰ্টিটো ইয়াতে থাৰ্টি লিখা এই যুগলটো পি টুৰ ভেলু আছে ওৱানটো ইয়াতে ওৱান লিখা আৰু তোমাৰ কিউ টুৰ ভেলু আমাৰ নাই সেইটো আমি ওলাব লাগে তো ইয়াৰে পৰা যদি আমি কেলকুলেশ্যন কৰোঁ তোমালোকে কপি আৰু কলমলৈ বহা কপি আৰু কলমলৈ বহি তোমালোকে মই লিখি যিখিনি লিখোঁ তোমালোকে লগে লগে লিখি যাবা কাৰণ স্কিপ কৰিবলগীয়া হয় ত' ইয়াৰে পৰা চোৱা যদি আমি বজ্ৰপূৰণ কৰোঁ এইটো আৰু এইটো মাল্টিপ্লাই হ'বতো ইয়াতে আহিব তোমাৰ ছিক্স কিউ উইচুগলটো কিমান আহিব থাৰ্টি থাৰ্টি ইনটো ওৱান মানে থাৰ্টি আহিব তাৰমানে ইয়াৰে পৰা কিউ উইজুগলটো কি হ'ব থাৰ্টি বাই ছিক্স হ'ব থাৰ্টি বাই ছিক্স মানে কি হয় ফাইভ হয় মানে কিউৰ ভেল্যুটো আমি কিমান পালোঁ ফাইভ পালোঁ তো ইয়াৰ চি নম্বৰ অপশ্যনটো তোমাৰ কাৰেক্ট অপশ্যন হয় টু নাম্বার কুয়েশনত কি কৈছে স্যার দি ভ্যালু অফ কিউবিক রুট অফ 27 এন্ড কিউবিক রুট অফ 1000 এটার তোমার কি হবো ভ্যালু এতে সিট তোমার কিউবিক রুট অফ 27 আছে এইটোর ভ্যালু কি হয় এইটোর ভ্যালু 3 হয় আর যেটো তোমার কিউবিক রুট অফ তোমার 1000 আছে সেইটোর ভ্যালু তোমার কি হয় টেন হয় তো এতে তোমার থ্রি প্লাস টেন আহিবো 13 আহিবো তার এ নম্বর অপশনটো তোমার কি হবো কারেক্ট অপশন হবো বুঝি নে ইয়াৰে পিছত থ্ৰী নম্বৰ কুৱেশ্যনটোত কি কৈছে চ' এটা উদ্ভিদ কোষৰ আকাৰ পইণ্ট জিৰ' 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 ওৱান ফ'ৰ থ্ৰী ছিক্স ছেভেন মিটাৰ ইয়াৰে মান্যৰূপ হ'ল মানে এইটো আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিব লাগে ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিবলৈ হ'লে আগৰ যিবোৰ ভিডিঅ' মই আলোচনা কৰিছোঁ তাতে এইটো আলোচনা কৰাই হৈছে এই পইণ্টটো আমি কি কৰিব লাগিব একৰ আমি পিছফালে লৈ যাব লাগিব তো একৰ যদি আমি পিছফালে লৈ যাওঁ এইটো কি হ'ব ওৱান পইণ্ট ফ'ৰ থ্ৰী ছিক্স ছেভেন ইনটো ইফালে আহিব টেন টু দ্বীপৰ ইয়াতে তুমি কেইগৰাক আগুৱাই গ'লা চোৱা এইটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচগড় আগুৱাই আহিছা ত' টেনটো দ্বীপৰ কি হ'ব মাইনাছ ফাইভ হ'ব বুজি পালানে তো ইয়াৰে কোনটো অপশ্যন কাৰেক্ট হ'ব ইয়াতে চোৱা যিহেতু মাইনাছ ফাইভত বুলি দিয়া আছে তো ইয়াৰে তোমাৰ এইটো বি নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব কাৰেক্ট অপশ্যন আহিব বুজি পালানে ইয়াৰে পিছত তোমাৰ থ্ৰী নম্বৰ গ'ল এতিয়া ফ'ৰ নম্বৰটোত কি গৈছে চোৱা ইয়াতে কৈছে তোমাৰ দি এল চি এম অফ টু ইন টু থ্ৰী ইন টু ফাইভ এণ্ড টু টু দি পাৰ ফ'ৰ ইন টু ফাইভ ইণ্টু চেভেন ইজ মানে এই দুটা সংখ্যাৰ তোমাৰ লখাগো কিমান হ'ব এল চি এম কিমান হ'ব ইয়াতে তুমি যদি ভালদৰে লক্ষ্য কৰা ইয়াতে ছয় ইয়াতে দুই আছে চাৰিটা ইয়াতে আছে কেইটা ইয়াতে আছে এটা তো এই দুই চাৰিটাৰ পৰা তোমাৰ এটা কি আহিব এটা তোমাৰ টু আহিব মই ইয়াত এইটো অলপ ওপৰফাল স্ক্ৰল কৰি মই তলত লিখি আছোঁ তোমালোকে ইয়াতে চাই ল'বা ইয়াতে ইয়াতে চাৰিটা দুই আছে আৰু ইয়াতে এটা দুই আছে ত' ইয়াৰে পৰা তোমাৰ কি আহিব চাৰিটা দুই আহিব মানে টু ডিপ'ৰ ফ'ৰ হ'ব ইয়াতে আছে তোমাৰ থ্ৰী হয়নে আৰু ইয়াতেও ফাইভ আছে ইয়াতেও ফাইভ আছে তো এই দুটা ফাইভৰ পৰা এটা ফাইভ আহিব আৰু এইফালে আছে কি তোমাৰ ছেভেন আছে তো এইটো আহিব ছেভেন মানে এইটো কিমান হ'ল টু ডিপ' আৰ ফ'ৰ ইন্টু থ্ৰী ইনটো ফাইভ ইণ্টু ছেভেন হ'ল কোনটো অপশ্যনত আছে এইটো তোমাৰ ডি নম্বৰ অপশ্যনত আছে গতিকে তোমাৰ ডি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ফাইভ নম্বৰ কুৱেশ্যনটোত চোৱা ফাইভ নাম্বাৰ কুৱেশ্যনটোত কি কৈছে তো বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন হয় এইটো তোমালোকৰ কিতাপত আছেই কুৱেশ্যনটো ইয়াতে কি কৈছে চোৱা ছয়শ ষোল্ল সদস্যৰ এটা সৈন্যবাহিনীৰ গোটেই বত্ৰিশজনীয়া এটা সেনা দলৰ পিছে পিছে কদম কদম খোজকাঢ়ি যাবলগীয়া হ'ল দুয়োটা দলেই একে সমান সংখ্যক স্তম্ভত কদম খোজ কাঢ়িবলগীয়া হ'ল তলৰ কোনটো বিকল্পই শুদ্ধ উত্তৰটো বুজাব য'ত তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কি হ'ব সেইটো নিৰ্দেশ কৰিব ইয়াতে চোৱা যিটো তোমাৰ ট'টেল নাম্বাৰ অফ আৰ্মি কিমান আছে ছিক্স হাণ্ড্ৰেড এণ্ড ছিক্সটিন আছে আৰু সিহঁতৰ গ্ৰুপত থাকিব কিমানজন থাৰ্টি টুজন তো এইটো তুমি ইয়াৰে তোমাৰ কি ওলোৱা গৰিষ্ঠ সাধাৰণ উৎপাদক ওলোৱা গৰিষ্ঠ সাধাৰণ উৎপাদক ওলালে ইয়াতে তোমাৰ এইটো তোমাক কি কৰিব লাগিব থাৰ্টি টুৰে ডিভাইড দিব লাগিব ত' থাৰ্টি টুৰে যদি তুমি ডিভাইড দিয়া তেতিয়াহ'লে এইটো কিমান টাইম যাব এইটো নাইনটিন টাইম যাব আৰু নাইণ্টিন টাইমছ গ'লে ইয়াতে তোমাৰ থাকিব কিমান এইটো হ'ব ছিক্স জিৰ' এইট ত' ইয়াতে থাকিব কিমান ইয়াতে থাকিব এইট এতিয়া তুমি এই এইটেৰে আকৌ তুমি কি কৰিব লাগে থাৰ্টিটো খৰণ দিব লাগে থাৰ্টিটো খৰণ দিলে এইটো কেইবাৰ যাব চাৰিবাৰ যাব মানে ইয়াতে আমি গৰিষ্ঠ সাধাৰণ উৎপাদক কিমান পাম এইট পাম ত' চোৱা এই যিকেইটা ষ্টেপছ আছে এই ষ্টেপবোৰৰ লগত তোমাক এইটো ষ্টেপৰ লগত কি কৰিছে মিলিছে য'ত তোমাৰ স্তম্ভৰ উচ্চতম সংখ্যা কিমান ওলাইছে এইটো ওলাইছে গতিকে আমাৰ এই নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট অপশ্যন হ'ব ছিক্স নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা বিয়া আছে পি এটা অ ঋণাত্মক অখণ্ড সংখ্যা ইয়াতে অ ঋণাত্মক মানে নিগেটিভ নহয় আৰু অখণ্ড সংখ্যা তলৰ কোনটো এটা ধনাত্মক অখণ্ড সংখ্যা বুজাব যি পাছৰ গুণিতক হয় ইয়াতে চোৱা যদি পাছৰ গুণিতক হ'ব লাগে তেতিয়াহ'লে কি হ'ব লাগিব চোৱা প্ৰতিটো নাম্বাৰৰে শেষত তোমাৰ কি হ'ব লাগিব ফাইভ আহিব লাগিব তো ইয়াতে যিকেইটা আমাৰ অপশ্যন দিয়া আছে পাছৰ গুণিতক মানে তোমাৰ এইটো পাছেৰে বিভাজ্য হোৱা যিবোৰ সংখ্যা আছে তো ইয়াতে চোৱা টেন পি হ'লেও হ'ব আৰু তোমাৰ টেন পি প্লাছ ফাইভ হ'লেও হ'ব তো ইয়াৰে তোমাৰ ডি নম্বৰ অপশ্যনটো কি আহিব কাৰেক্ট আহিব যিহেতু তোমাৰ পাছৰ গুণিতক বুলি কৈছে গতিকে তোমাৰ এইটো লাষ্টত ফাইভ থাকিবই লাগিব তেনেদৰে ডি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ছেভেন নম্বৰ কুৱেশ্যনটো চোৱা ইয়াতে কি কৈছে চিত্ৰত ৱাই যুগেল টু পি এক্সৰ লেখডাল দিয়া আছে পি এক্সৰ শূন্যৰ সংখ্যা কিমান হ'ব ইয়াতে চোৱা যিটো লেখ আমাক দিয়া আছে এই লেখত তোমাৰ এইটো যে লেখ আছে ইয়াতে তোমাৰ একচক্ষত কেইটা বিন্দুত কাটিছে দুটা বিন্দুক ইণ্টাৰচেক্ট কৰিছে হয়নে তো ইয়াৰে শূন্যৰ সংখ্যা কিমান আহিব ইয়াৰে শূন্যৰ সংখ্যা আহিব টু ইয়াতে শূন্যৰ সংখ্যা সুধিছে ত' শূন্যৰ সংখ্যা সদায় পজিটিভ হয় ইয়াৰে টু আহিব মাইনাছ টু নহয় কিন্তু এই নম্বৰটো কাৰেক্ট অপশ্যন হয় এইট নম্বৰ কুৱেশ্যনটো কি কৈছে ছ' মাইনাছ ফ'ৰ আৰু থ্ৰী বাই টু শূন্যযুক্ত বহুপদৰ সংখ্যা চ' এনেকুৱা ধৰণৰ প্ৰশ্ন আগৰ প্ৰতিটো জিলাতে আহিছে ত' তোমাৰ যিকোনো সংখ্যা সমীকৰণ এটাৰ যদি শূন্য দিয়া থাকে কেৱল তোমাৰ সেই সমীকৰণটোৰ কাৰণেই শুদ্ধ নহয় তেনেকুৱা সমীকৰণ আমাৰ কি থাকিব পাৰে অসীম সংখ্যক সংবিধান থাকিব পাৰে বা সমীকৰণ থাকিব পাৰে তো ইয়াৰে আমাৰ ডি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় সেইটো একেবাৰে ইজি এটা কুৱেশ্যন আছিল ইয়াৰে পিছত কি কৈছে চোৱা যদি কে এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ কে বহুবৰটোৰ এটা শূন্য টু তেন্তে কেৰ মান কিমান হ'ব ইয়াতে চোৱা এটা শূন্য তোমাৰ টু দিয়েই আছে গতিকে ইয়াতে যিটো আমাৰ ইকুৱেশ্যন দিয়া আছে তাতে তুমি য'ত এক্স আছে তাতে তুমি টু বঢ়াই দিয়া তেতিয়া চোৱা এক্স স্কুৱেৰ আছে মানে টু স্কুৱাৰ টু স্কুৱাৰ মানে কি ফ'ৰ আৰু ইফালে আছে কে ত' ফ'ৰ কে প্লাছ ইয়াতে থ্ৰী ইন্টু টু হ'ব থ্ৰী ইন্টু টু মানে কি ছিক্স প্লাছ কি আহিব কে ইজুকুৱ জিৰ' এইটো যদি তুমি সমাধান কৰা তেতিয়াহ'লে ইয়াতে চোৱা এটা আছে ফ'ৰ কে ইয়াতে আছে ওৱান কে ত' ফ'ৰ কে আৰু ওৱান কে কি হ'ব ফাইভ কে ইজুকুৱেল টু এইটো তোমাৰ পজিটিভ আছে এইটো সোফালে লৈ গ'লে হ'ব তোমাৰ মাইনাছ ছিক্স ত' ইয়াৰে পৰা কে ইজুকালটো কি হ'ব মাইনাছ ছিক্স বাই কে আহিব কে আহি মাইনাছ ছিক্স বাই ফাইভ আহিব মাইনাস সিক্স বাই ফাইভ অপশনত আছে মাইনাস সিক্স বাই ফাইভ বি নম্বর অপশনত আছে তো বি নম্বর অপশনটা তোমার কারেক্ট অপশন হয় ইয়ার পিছন টেন নম্বর কোয়েশন কি গেছে ফর হুইজ ভ্যালু অফ আলফা দা ইকুয়েশন এ এক্স প্লাস থ্রি ওয়াই এন্ড এক্স আলফা নো সলিউশন এতে চাওয়া দুটা রৈক্ষিক সমীকরণের যদি আমাৰ ইয়াতে কি বুলি কৈছে কোনো সমাধান নাই কোনো সমাধান যদি নাথাকে তেতিয়াহ'লে এই কণ্ডিশ্যনটো ছেটিছফাইড হ'ব লাগিব এ ৱান বাই এ টু ইজুৱেল টু বি ওৱান বাই বি টু বাট নৰ্ট ইজুকুৱেল টু কি হ'ব চি ওৱান বাই চি টু হ'ব তো ইয়াতে যদি আমি ভেলুকেইটা বঢ়াই দিওঁ তেতিয়াহ'লে আমাৰ আলফাৰ মান আহি যাব ইয়াতে চোৱা এ ওৱানৰ ভেলু আছে কিমান আলফা এ টুৰ ভেলু আছে কিমান ইয়াতে আছে টুৱেলভ ত' টুৱেল্ভ বঢ়াই দিয়া ইজুগেলটো ইয়াতে বি ৱানৰ ভেলু আছে কিমান বি ৱানৰ ভেলু আছে থ্ৰী আৰু ইফালে এইটোৰ ভেলু আছে কিমান আলফা বিটোৰ ভেলু আলফা হয় এতিয়া তুমি এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে এইফালে ছয় এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে আলফা ইন্টু আলফা মানে কি আলফা স্কুৱাৰ আৰু টুৱেলভ ইন্টু থ্ৰী মানে কি থাৰ্টি ছিক্স হয় এতিয়া তোমাৰ ইয়াৰে পৰা আলফাৰ ভেলু কিমান আহিব এইটো এইটো ইফালে গ'লে ৰুট অ'ভাৰ হৈ যাব তো ৰুট অ'ভাৰ হৈ গ'লে তোমাৰ থাৰ্টি ছিক্সৰ ৰুট কিমান হয় ছিক্স হয় তাৰমানে আমি আলফাৰ ভেলু কি পালোঁ সিক্স পাল কোন অপশনত আছে এই বি নম্বর অপশনত আছে তো বি নম্বর অপশনটা কারেক্ট অপশন হয় ইয়ার পিছত এলেভেন নম্বর কোয়েশন কি কিন্তু তলৰ কুঞ্জুর সমীকরণের রৈখিক সমীকরণের লেকটু নির্দেশ করব এতে চা আমার যে দুটা লেক দিয়ে আছে এই লেক দুটা তোমার কি আছে সমান্তৰাল আছে কোনোটোর লগত কটা কটাকটি করা নাই মানে সমান্তৰাল আছে যদি সমান্তৰাল হ'ব লাগে তেতিয়াহ'লে তোমাৰ এইটো কণ্ডিশ্যন চেটিছফাইড হ'ব লাগিব এ ওৱান বাই এ টু ইজকুৱেল টু বি ওৱান বাই বি টু এইটো নৰ্থ ইজকুৱেলটো কি হ'ব চি ওৱান বাই চি টু হ'ব এতিয়া আমাৰ ইয়াতে যি চাৰিটা সমীকৰণ দিয়া আছে সেইটো তুমি চোৱা এই কণ্ডিশ্যনটো চেটিছফাইড হয়নে নাই ইয়াতে যদি আমি এ ৱান বাই এ টু ওলাও চ' এক নম্বৰ ইকুৱেশ্যনটো চাবা ইয়াতে এ ৱান বাই এ টুৰ ভেল্যু কিমান আহিব এ ৱান বাই এ টুৰ ভেলু আহিব তোমাৰ ছিক্স বাই ওৱান আৰু বি ওৱান বাই বি টুৰ ভেল্যু আহিব তোমাৰ এই থ্রি বাই টু এটা চা এইটু থ্রি আর এই টু থ্রি বাই টু আবার সি ওয়ান বাই সি টুর কিমান আহিব সি ওয়ান বাই সি টুর আহিব তোমার এই আছে তোমার প্লাস টুয়েলভ আর এফে আছে মাইনাস এইট এই তোমার কেনসেল আউট করলে এই তোমার চারি দুই গুণা আট আর ছয় দুইগুণা বারো আক তোমার কেনসেল করব এই যাব দুই দুই তিন গুণ ছয় আর দুই দুইগুণা চারি কিমান আহিব কি বাই টু আছে চা ইয়াতে তোমাৰ এ টো আৰু এটো তোমাৰ কি হৈছে সমান হোৱা নাই এইটো তোমাৰ অসমান হৈছে তো অসমান হ'লে তোমাৰ কি থাকিব সমাধান থাকিব ইয়াতে চোৱা এ ওৱান বাই এটোৰ ভেল্যু আহিছে ছিক্স আৰু বি ওৱান বাই বি টুৰ ভেলু আহিছে থ্ৰী বাই টু মানে দুয়োটা অসমান হয় ত' অসম হ'লে তোমাৰ সমাধান থাকে গতিকে আমাৰ যিটো এ নম্বৰ যিটো ই আছে ইকুৱেশ্যন আছে সেই দুটা আমাৰ হ'ব নোৱাৰে ইয়াৰে পিছত তোমাৰ বি নম্বৰতটো চোৱা বি নম্বৰটোত কি আছে বি নম্বৰত আছে তোমাৰ এইটো ইয়াতেই কৰি দিওঁ চোৱা এ ওৱান বাই এটোৰ ভেলু কিমান আহিব এইটো টু বাই ফ'ৰ আহিব বি ৱান বাই বি টুৰ ভেলু আহিবান বাই টু এইটো চোৱা টু ওৱান জা টু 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 জা ফ'ৰ এইটোৰ তোমাৰ চেম হ'ল আৰু এইটোৰ ভেলু আহিব ছিক্স বাই ফ'ৰ ছিক্স বাই ফ'ৰ হ'লে এইটো কিমান আহিব ছিক্স বাই ফ'ৰ হ'লে এইটোৰ ভেলু আহিব তোমাৰ এইফালে আহিব থ্ৰী আৰু এইফালে তোমাৰ এইটো কেঞ্চেল কৰিলে এইফালে আহিব টু থ্ৰী বাই টু ইয়াতে চোৱা প্ৰথমটো পালোঁ এ ৱান বাই এ টু তাৰপিছতটো পালোঁ তোমাৰ হয় এ ওয়ান বাই টু আর তারপর তো পাইছো থ্রি বাই টু তার তোমার কি হয়েছে এ ওয়ান বাই এ টু ইজ ইজুগুল টু বি ওয়ান বাই বি টু হয়েছে বাট নট ইজ ইজিগুল টু কি সি ওয়ান বাই সি টু হয়েছে তো এই কন্ডিশনটা সেটিসফাইড হয়ে গেল তার কি হবো বি নম্বর অপশনটা কারেক্ট অপশন হবো বি নম্বর তো শুদ্ধ উত্তর হয় বুঝি পালানে টুয়েলভ নম্বর কুয়েশনটা চাওয়া টুয়েলভ নম্বর কুয়েশনত কি কৈছে ইয়াতে চা টুৱেলভ নাম্বাৰ কুৱেশ্যনটোত কি কৈছে ছ ধৰা হ'ল স্থিৰ পানীত নাও এখনৰ দ্ৰুতি ইউ কিলোমিটাৰ প্ৰতি ঘণ্টা পানীৰ সোঁতৰ দ্ৰুতি ভি কিলোমিটাৰ প্ৰতি ঘণ্টা উজনি সোঁতত নাওখনৰ দ্ৰুতি ইউ মাইনাছ ভি কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু ভটিয়নিৰ সোঁতত নাওখনৰ দ্ৰুতি ইউ প্লাছ বি কিলোমিটাৰ ঘণ্টা এখন নাও সাত ঘণ্টাত উজনি সোতত বত্ৰিছ কিলোমিটাৰ যায় আৰু ভটিয়নিৰ সোঁতত যায় থাৰ্টি ছিক্স কিলোমিটাৰ আকৌ ই ন ঘণ্টাত উজনি সোতত যায় চল্লিছ কিলোমিটাৰ আৰু ভটিয়নী সোঁতত যায় ফ'ৰ্টি এইট কিলোমিটাৰ এই ক্ষেত্ৰত সমীকৰণযোৰ কি হ'ব এটা চোৱা এইটো আমাৰ এটা চোৱা উজনি সোঁতত উজনি সোঁতত তোমাৰ কি আছিল উজনি সোঁতত আছিল ইউ মাইনাছ ভি আৰু ইয়াতে তোমাৰ ট'টেল আছে কিমান বত্ৰিছ এইটো আহি গ'ল প্লাছ ভটিয়নী সোঁতত যায় তোমাৰ থাৰ্টি ছিক্স কিলোমিটাৰ আৰু তোমাৰ এইটো আছিল কি তোমাৰ ইউ প্লাছ ভি আৰু ট'টেল সময় লৈছে কেইঘণ্টা সাত ঘণ্টা তো এক নম্বৰ ইকুৱেশ্যনটো তোমাৰ এইটো আহিব দুই নম্বৰ ইকুৱেশ্যনটো চোৱা দুই নম্বৰটোত তোমাৰ কি আহিব দুই নম্বৰত আছে তোমাৰ এইটো চোৱা উজনি সোতত যায় চল্লিছ কিলোমিটাৰ মানে এইটো ফ'ৰ্টি বাই কি হ'ব ইউ মাইনাছ ভি হ'ব প্লাছ এইফালে তোমাৰ ভটিয়নী সোঁতত যায় ফ'ৰ্টি এইট কিলোমিটাৰটো ফ'ৰ্টি এইট ডিভাইডেড বাই কি হ'ব ইউ প্লাছ ভি হ'ব আৰু ইয়াতে ট'টেল সময় আছিল কিমান নাইনটো ইজিকেল টু নাইন এইটো হ'ব তোমাৰ দুই নম্বৰ ইকুৱেশ্যন এতিয়া আমি চাম আমাৰ অপশ্যনত এইটো ইকুৱেশ্যন কোনটোৰ লগত মিল আছে ইয়াতে চোৱা যিটো অপশ্যন আছে তোমাৰ চোৱা এ নম্বৰ অপশ্যনৰ লগত এইটো আমাৰ মিল আছে গতিকে এ নম্বৰ অপশ্যনটো তোমাৰ কাৰেক্ট অপশ্যন হ'ব তাৰপিছত তোমাৰ থাৰ্টিন নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা পি এক্স স্কুৱাৰ প্লাছ কিউ এক্স প্লাছ আৰ ইজিকেল টু জিৰ' সমীকৰণৰ মূল দুটা সমানৰ কিন্তু বিপৰীত চিহ্নযুক্ত এতিয়া চোৱা যিকোনো এটা দীঘাত সমীকৰণৰ কাৰণে তোমাৰ মূল দুটা সমান আৰু বিপৰীত চিহ্নযুক্ত কেতিয়া হয় যেতিয়া তোমাৰ বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি ইজালটো কি হ'ব লাগিব জিৰ' হ'ব লাগিব এতিয়া চোৱা ইয়াতে বি ঠাইত আছে কিউ সেইটো চোৱা কিউ স্কুৱেৰ এইটো মাইনাছ ফ'ৰ ইয়াতে এৰ ভেলু আছে কি পি আর সির ভ্যালু আছে কি আর পি যুগলটু কি হব জিরো হব হয়নি এতিয়া চা তোমার কিউ স্কোয়ার ইযুগল টু কি হবো ফোর পি আর হবেন কিউ ইজ ইযুগল টু ফোর পি আর এই তোমার কেতিয়া সম্ভব হবো যে তোমার ইয়ার গোটে কেটা ভু জিরো আহ ইয়ার ডি নম্বর অপশনটা তোমার কি হবো কারেক্ট অপশন হবো বুঝি পালানে গোটে কেটা জিরো হবো মানে পি ইজ যুগল টু কিউ ইযুগল টু আর ইজ যুগল টু জিরো তো ডি নম্বর অপশন তো কাৰেক্ট অপশ্যন হয় ফ'ৰ্টিন নাম্বাৰ কুৱেশ্যন চোৱা কি কৈছে তলৰ কোনবোৰ দীঘা সমীকৰণ বাচি লোৱা ইয়াতে চোৱা এক্স প্লাছ ওৱান হোল স্কোৰ আছে ত' এক্স ওৱান এক্স প্লাছ ওৱান যদি হোল স্কোয়াৰ থাকে তেতিয়াহ'লে ইয়াতে এটা টাৰ্ম কি আহিব এক্স স্কুৱেৰ আহিব আৰু ইয়াতে টু ইন টু এক্স আছে তো ইয়াতে তোমাৰ কি থাকিব টু এক্সে থাকিব তো ইয়াতে যিহেতু তোমাৰ এক্স স্কুৱাৰ টাৰ্ম আহিছে মানে সৰ্বোচ্চ ঘাট কিমান আছে দুই আছে গতিকে এইটো আমাৰ কি হ'ব দীঘা সমীকৰণ হ'ব ত' এক নম্বৰটো আমি দীঘা সমীকৰণ পালোঁ ঠিক আছে ইয়াৰে পিছত চোৱা যিটো দুই নম্বৰ ইকুৱেশ্যন আছে দুই নম্বৰ ইকুৱেচনটো তুমি এনেকৈ চাব পাৰা এইটো এক্স ইন টু এক্স এইটো মাল্টিপ্লাই হ'ব কাৰণ তোমাৰ বিতৰণ বিধি ইউজ কৰিলে ত' এক্স ইন টু এক্স পূৰণ কৰিলে এক্স স্কুৱেৰ আহিব চিমিলাৰলি চোৱা এইফালেও চোৱা এইটো এক্স ইন টু এক্স মাল্টিপ্লাই কৰিলে ইফালেও এক্স স্কুৱেৰ আহিব ত' চোৱা এই এক্স স্কোৱাৰ যদি আমি বাওঁফালে লৈ আহোঁ তেতিয়াহ'লে এই এক্স স্কোৱাৰ লগতে এইটো মাইনাছ হৈ যাব এই এক্স স্কোৱাৰ আৰু এই এক্স স্কোৱাৰ কি যাব কেনচেল যাব গতিকে আমাৰ এইটো দীঘাত সমীকৰণ নহ'ব কাৰণ ইয়াতে কেৱল এক্স টাৰ্মটো ৰৈ যাব ইয়াৰে পিছত তিনি নম্বৰটো ছয় ইয়াতেও আছে তোমাৰ এক্স মাইনাছ টু হোল স্কোৰ আছে তাৰমানে ইয়াতে তোমাৰ এটা কি কৰিব এক্স স্কোৱাৰ টাৰ্ম আহিব আৰু ইফালেতো তোমাৰ টু এক্স মাইনাছ থ্ৰী আছে তো তিনি নম্বৰটোত তোমাৰ কি হ'ব দীঘাত বহুপথ হ'ব আৰু এক নম্বৰটো হ'ব মানে এক আৰু তিনি দুয়োটা দীঘাত সমীকৰণ হ'ব এইটো কোনটো অপশ্যনত আছে এইটো চি নম্বৰ অপশ্যনত আছে গতিকে আমাৰ চি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ইয়াৰ পিছত ফিফটিন নাম্বাৰ কুৱেশ্যনটোত কি কৈছে চোৱা ৰামে এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ টেন ইজিকেল টু জিৰ' দীঘা সমীকৰণটোৰ মধ্যৰাশি ভাঙি উৎপাদক বিশ্লেষণ পদ্ধতিৰে সমাধান কৰিবৰ বাবে তলতীয়া স্তৰবোৰ কৰিলে ইয়াতে তোমাৰ কি কি কৰিলে চোৱা প্ৰথমতে তোমাৰ ইয়াতে যিটো সহস থাকে সেইটো এইটো পূৰণ কৰিব লাগে সেইটো একৰ দহ গুণ কি হ'ব দহ হ'ব তাৰপিছত এইটো প্লাছ বা মাইনাছ কৰিলে তোমাৰ কিমান হ'ব লাগে মাজত যিটো টাৰ্ম আছে এইটো হবো লাগে মানে 3x এক্স লাগে তো এই ভাঙিলে তোমার কি হবো এক্স স্কোয়ার মাইনাস ফাইভ এক্স তোমার দুই এক্সরপা পাঁচটা এক্স গেলে মাইনাস থ্রি এক্স থাকে কারেক্ট হয় আর টু ফাইভ আছে টেন হয় তো ইফালে আছে তার ঠিক আছে এতিয়া ইয়াতে কমন লো যদি তুমি এক্স কমন লোয়া তো এক্স মাইনাস ফাইভ আৰু আর পৰা যদি তুমি টু কমন লওয়া হলে কি থাকিব এক্স 5 ফাইভ তো ইয়াতে এতিয়া তোমাৰ চোৱা ইয়াতে তোমাৰ এক্স মাইনাছ ফাইভ কমন আহিল তো ইয়াতে থাকিব কি এক্স প্লাছ টু ইনটো কি হ'ব এক্স প্লাছ টু হ'ব কিন্তু চোৱা তাৰ পিছৰ যিটো লাইন আছে সেই লাইনটোত কি কৰিছে এক্স মাইনাছ ফাইভ এইটো ঠিকে আছে কিন্তু ইয়াতে দিছে এক্স মাইনাছ টু হ'ব লাগিছিল কি প্লাছ টু কিন্তু ইয়াতে আছে মাইনাছ টু তাৰমানে যিটো আমাৰ চাৰি নম্বৰ যিটো ষ্টেপ আছে এই ষ্টেপটো আমাৰ কি আছে ৰং ষ্টেপ আছে তো ইয়াতে আমাৰ সেইটোৱে সুধিছে চোৱা কোনটো স্তরত রামে প্রথম ভুলটো করিলে প্রথম ভুল করিলে কোনটো স্তর এটো তোমার 4 নম্বর স্তৰ স্টেপত ভুল করিলে তো এটো সি নম্বৰ অপশনটো তোমার কি হ'ব करेक्ट অপশন হ'ব 16 নম্বৰ কুচনটো সো 16 নম্বৰ কুচনত কি কৈছে এতে সো ইন ट्रायंगल পি কিউ আর এনেকুৱা এটা আমাৰ ट्रायंगल আছে এটো আছে তোমার পি এটো আছে কিউ এটো আছে আর ডি ই পেৰেলে কিউ আৰ ইয়াতে তোমাৰ ডি আছে ইফালে ই আছে ডি ই আৰু এটোৰ লগত এইটো তোমাৰ কি দিছে পেৰেলে বুলি দিয়া আছে হয়নে আৰু ডি ইৰ ভেল্যু দিয়া আছে তোমাৰ কিমান ডি ই ৰ ভেলু দিয়া আছে তোমাৰ ওৱান বাই থ্ৰী অফ কিউ আৰ আৰু পি কিউৰ ভেল্যু দিয়া আছে এক্স পি কিউ ইজিকেল টু এক্স পি ডি দেন দ্য ভেলু অফ এক্স তেতিয়াহ'লে আমাৰ এক্সৰ ভেল্যুটো ওলাবলৈ দিছে তুমি চোৱা আমি এই ত্ৰিভুজটো যদি কনচিডাৰ কৰোঁ তেতিয়াহ'লে ইয়াৰে পৰা আমি কি লিখিব পাৰিম ইয়াৰে পৰা লিখিব পাৰিম পি ডি ডিভাইডেড বাই পি কিউ হয়নে ই যুগলটো কি হ'ব ডি ই ডি ই ডিভাইডেড বাই কি হ'ব কিউ আৰ হ'ব ডি ই ডিভাইডেড বাই কিউ আৰ তো এইটো যদি আমি লিখোঁ এটেচোৱা যিটো পি ডিৰ যিটো ভেলু দিয়া আছে পি ডিৰ ভেলুটো কিমান দিয়া আছে পি ডিৰ ভেলু এটা চোৱা পি ডিৰ ভেলু দিয়া আছে তোমাৰ পি কিউ পি তো কি দিয়া আছে পি কিউ দিয়া আছে তো এই যদি আমি ইফালে লো আহলে এই হব মানে তোমার এই ইকুয়েশনটা চাই এই ইকুয়েশনটিরপরা যদি আমি পিডি যদি আমি ক্যালকুলেট করি হলে কি হব এই হবো পি কিউ বাই এক্স এই হব পি কিউ বাই এক্স হব তো ইয়ারপর যে আমার পিডি আছে ইস্তে সে আমি সেই ভ্যালুটি বহাই দিম এই হবো তোমার পি কিউ ডিভাইডেড বাই কি হব এক্স হব ডিভাইডেড বাই ইতে আছে কি তোমার পি কিউ বুঝি পালানে ইয়াৰে পিছত ইয়াতে চোৱা ডি ই ডি ইৰ ভেল্যু তোমাৰ কিমান আছে ওৱান বাই থ্ৰী কিউ আৰ মানে তোমাৰ এইটো আছে কিউ আৰ বাই থ্ৰী আৰু তলত আছে কি তলত আছে কিউ আৰ এইটো তলতো আছে কিউ আৰ এতিয়া চোৱা কিউ আৰ কিউ আৰ ইফালে আছে তোমাৰ পি কিউ পিকিউ কেঞ্চেল যাবতো এক্স ইযুগলটো কিমান পালোঁ থ্ৰী পালোঁ এইটো এক্স ইযুগলটো থ্ৰী হ'ব তাৰমানে আমাৰ ইয়াৰ ভেলুটো কোনটো আহিব ডি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় বুজি পালানে চেভেণ্টিন নাম্বাৰ কুৱেশ্যন চোৱা ছেভেণ্টিন নাম্বাৰ কুৱেশ্যনত কি গৈছে ট্ৰাইংগল এ বি চি আমাৰ এনেকুৱা এটা ত্ৰিভুজ আছে এইটো হৈছে এ বি এইটো চি আৰু ডি ই এফ ইফালে তোমাৰ এইটো ডি এইটো ই আৰু এইটো দি আছে এফ চিমিলাৰ বুলি দিয়া আছে চাৰ্জ ডেট এইটো টু এ বি যুগল টু ডি ই আৰু বি চি যুগল টু এইট চেণ্টিমিটাৰ তেতিয়াহ'লে ই এফৰ ভেলু কিমান হ'ব ইয়াতে বি চিৰ ভেলু দি আছে তোমাৰ এইট চেণ্টিমিটাৰ দিয়া আছে হয়নে আৰু যিটো ডি ইৰ ভেলু দিয়া আছে সেইটো দিয়া আছে তোমাৰ টু এ বি টু এ বি দি আছে তো ইয়াৰে পৰা আমি কি লিখিব পাৰিম ইয়াৰে পৰা আমি লিখিব পাৰিম এ বি বাই ডি ই এ বি বাই ডি ই ই যুগলটো আমি কি লিখিম ইয়াতে বি চি বাই ই এফ বি চি বাই ই এফ আমি লিখিব পাৰোঁ কাৰণ দুয়োটা তোমাৰ চিমিলাৰ বুলি কৈছে এতিয়া তোমাৰ এ বি ৰ ভেলুটো কিমান দিয়া আছে চোৱা এ বিৰ ভেলুটো দিয়া আছে সেইটো এ বিয়ে দিয়া আছে আর ডি ভ্যালু দিয়ে আছে স্যার ডি ইর ভ্যালু আছে টু এ বি তো ইয়াতে বহাই দিয়া টু এ বি ঠিক আছে এটা বিসির ভ্যালু কিমান দিয়া আছে বি সির ভ্যালু দিয়া আছে এইট ইয়ে সব বিসির ভ্যালু দিয়া আছে এইট তো এটাতে এইট বহুয়া আর ইএর ভ্যালু তো আমার তো ই তো আমার ইয়াতে ৰৈ গলে এটা স্যার এ টু আর এ টু তোমার কি গল কেনসেল গল তো ইল ওয়ান বাই টু ইতে কিমান রোল ওয়ান বাই টু রে ওয়ান বাই টু ইজ গল টু কি হল 8 ডিভাইডেড বাই ই এফ হল ইয়াৰে পৰা ই এ ফিজিকেলটো কিমান আহিব এইটিন টু টু মানে ছিক্সটিন আহিব এইটোৰ ভেলু আহিব ছিক্সটিন সেইটো কোনটো অপশ্যনত আছে এইটো এ নম্বৰ অপশ্যনত আছে গতিকে এ নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় এইটিন নাম্বাৰ কুৱেশ্যনটো চোৱা এইটিন নম্বৰ কুৱেশ্যনত কি গৈছে এইটো জিৰ' জিৰ' ওৱান জিৰ' আৰু জিৰ' ওৱান শীৰ্ষবিন্দু বিশিষ্ট ত্ৰিভুজটোৰ পৰিসীমা হয় ইয়াতে চব পৰিসীমা ওলোৱাৰ কাৰণেতো তোমাৰ বিভিন্ন ধৰণৰ ফৰ্মুলা আছে আমি সেইটো এপ্লাই নকৰোঁ আমি শ্বৰ্টকাট ট্ৰিক এটা এপ্লাই কৰিম ইয়াতে চাবা কেনেকুৱা শ্বৰ্টকাট ট্ৰিক আমি তুমি এইটো কাৰ্টেজেন প্লেনত তুমি বিন্দুকেইটা বহোৱা ইয়াতে জিৰ' জিৰ' আছে তো ইয়াতে এই পইণ্টটো ইয়াতে আহিব তাৰপিছত আছে ওৱান জিৰ' ত' এইটো পইণ্টটো ধৰি লোৱা ইয়াতে হেই ওৱান জিৰ' এইটো আছে জিৰ' ওৱান মানে এক্সৰ ভেলু জিৰ' ৱাইৰ ভেলু আছে ওৱান ত' এই বিন্দুটো তুমি ইয়াতে বুলি ধৰি লোৱা এইটো হ'ল তোমাৰ জিৰ' ওৱান এতিয়া তুমি এইটো যোৰা লগাই দিয়া যোৰা লগাই দিলে এইটো এটা আমি সমকণিত্ৰিভোজ পালোঁ ইয়াতে চোৱা এই পইণ্টৰ পৰা এই পইণ্টৰ মাজৰ দূৰত্ব ওৱান আৰু তোমাৰ এই পইণ্টৰ পৰা এই পইণ্টৰ মাজৰ দূৰত্ব হৈছে ওৱান কাৰণ ইয়াতে তোমাৰ ৱাৰ স্থানাংক দি আছে ইয়াতে এক্সৰ স্থানাংক দি আছে গতিকে এইটো ওৱান আৰু এইটো কি হ'ব ওৱানেই হ'ব এতিয়া তোমাৰ এইটোৰ ভেল্যু লাগে এইটোৰ ভেলু তুমি কি কৰিবা পাইথাগ্ৰাছৰ উপপাদ্য এপ্লাই কৰা পাইথাগ্ৰাছৰ উপপাদ্য যদি এপ্লাই কৰা তেতিয়াহ'লে এই বিন্দু দুটাৰ মাজৰ দূৰত্ব কি আহিব ওৱান স্কোৱাৰ প্লাছ কি আহিব ওৱান স্কোৰ কি আস্ক্যার আবার মানে কি হবো রুট অফ টু হব তার মানে টু হল রুট অফার টু আমার লাগে কি আমার লাগে পেরিমিটার বা পরিসীমা লাগে তো পরিহিমা মানে কি তোমার তিনিওটা বাহুর যুগ ফল এতে চাওয়া 1 কি হবো টু টু প্লাস তো টু প্লাস হল ইয়ার এন্সার এই ডি নম্বর करेक्ट অপশন হয় বুঝি পালানে এই ট্রিক হয় তুমি ফর্মুলা এপ্লাই করিয়ে ও পা নাইনটিন নাম্বাৰ কুৱেশ্যনটোত কি কৈছে চোৱা ইয়াতে কৈছে জিৰ' ছৰি এইটো মূলবিন্দু ফ'ৰ ফাইভ কেন্দ্ৰযুক্ত বৃত্ত এটাৰ বেগ এ বি যদি এৰ স্থানাংক ওৱান ওৱান হয় তেন্তে বিৰ স্থানাংক কিমান হ'ব ইয়াতে চোৱা এইটো মই ইয়াতে চিত্ৰটো আঁকি দিছোঁ আমাৰ এনেকুৱা এটা তোমাৰ কি আছে বৃত্ত আছে আৰু সেইটোত বেগ দিয়া আছে তোমাৰ এ বি আৰু এৰ স্থানাংক দিয়া আছে তোমাৰ কিমান এৰ স্থানাংক দিয়া আছে ওৱান ওৱান এ টু ওৱান এ টু ওৱান হয় আৰু ইয়াৰে যিটো মধ্যবিন্দু আছে মানে কেন্দ্ৰ আছে সেইটো তোমাৰ স্থানাংক হৈছে ফ'ৰ ফাইভ তেতিয়াহ'লে তোমাৰ বিৰ স্থানাংক কি হ'ব এইটো আমি এক্স আৰু ৱাই বুলি ধৰি লৈছোঁ এক্স আৰু ৱাই যদি ধৰি লওক এ টো ওৱান হ'ব এইটো ওৱান হ'ব কাৰণ তোমাৰ বিত্তৰ যিটো বেগ সেইটো তোমাৰ বেষাৰ দ্বাৰ আধা হয় তো এইখিনি আৰু এইখিনি সমান হ'ব তেতিয়া অনুপাত কি হ'ব সমান হ'ব ত' অনুপাত যদি সমান হয় মানে ওৱান ইজ টু ওৱান অনুপাতত বিভক্ত কৰিলে আমাৰ ফৰ্মুলা কি আছিল এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই টু আৰু এইফালে আহিব ৱাই ওৱান প্লাছ ৱাই টু ডিভাইডেড বাই টু হয়নে এতিয়া চা এক্স ওৱানৰ ভেল্যু তোমাৰ ইয়াতে কিমান আছে এক্স ওৱান প্লাছ ৱাই এক্স টু এক্স ওৱানৰ ভেলু আছে তোমাৰ ইয়াতে ওৱান আৰু এইফালে এক্স টুৰ ভেল্যু আছে এক্স মানে এইটো আহিব তোমাৰ এক্স প্লাছ ওৱান ডিভাইডেড বাই টু আৰু এইফালে আহিব তোমাৰ এইটো ৱাই প্লাছ ওৱান ডিভাইডেড বাই টু আৰু এইটোৰ তোমাৰ কি দি আছে স্থানাংক দি আছে এইটো চোৱা এইটো ফ'ৰ আৰু কি দি আছে ফাইভ মানে এক্সৰ স্থানাংক দি আছে ফ'ৰ আৰু ৱাইৰ স্থানাংক দি আছে ফাইভ তাৰমানে তোমাৰ এ টোৰ লগত কি হ'ব ফ'ৰ ইকুৱেল হ'ব কাৰণ এইটোৰ স্থানাংক দিয়েই আছে মানে তোমাৰ কি হ'ব এক্স প্লাছ ওৱান ডিভাইডেড বাই টু ইজিকেল টু ফ'ৰ হ'ব তো ইয়াৰে পৰা আমি কিমান পাম এক্স ইজিকেল টু ইফালে চোৱা দুই চাৰি গুণ আঠ আঠৰ পৰা এক গ'লে সাত হয় এক্সৰ ভেলু কিমান পাম ছেভেন পাম চিমিলাৰলি তোমাৰ এ টোৰ পৰা যদি কৰা এইটো চোৱা ৱাই প্লাছ ওৱান ডিভাইডেড বাই টু যুগলটো কি হ'ব ফাইভ হ'ব তো এইটো তোমাৰ যুগলটো যদি ফাইভ হয় ইয়াৰে পৰা তোমাৰ ৱাই ভেলুটো লাগে তো ইয়াৰে পৰা ৱাই যুগলটো কিমান আহিব এইটো চোৱা দুই আৰু পাঁচ পূৰণ হ'ব দুই পাঁচ গুণ দহ মাইনাছ ওৱান মানে এইটো কিমান আহিব নাইন আহিব এক্সৰ ভেলু ছেভেন হ'ব ৱাইৰ ভেলু নাইন আহিব তো কোনটো অপশ্যনত আছে ছেভেন নাইন এইটো বি নম্বৰ অপশ্যনত আছে ত' বি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় টুৱেণ্টি নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা হুইচ অফ দ্য ফলয়িং ইজ কারেক্ট ফ এইটোর কারণে তোমার তলর কোনটো শুদ্ধ হয় এই বহুত ইন্টারেস্টিং একটা কুয়েশন হয় সবাই ইয়াতে তোমার যদি কচেক এ মাইনাস এ আর সে কে মাইনাস ক সে আছে হয়নি টোয়েন্টি নাম্বার যে কুয়েশন সিট আমার কচেক আছে সেই কচেকটুক আমি কি লিখব ই লিখে দিয়েছো সচেক মানে হয়েছে ওয়ান বাই সাইনে ওয়ান বাই কি সাইনে এই মাইনাস কি আছে সাইন এ আছে আর ইন্টু যিটো তোমাৰ ছে কে আছে ছে কে মানে কি ওৱান বাই কচে ওৱান বাই কচে এইটো আহিব মাইনাছ এইটো তোমাৰ আছে কছে এইটো লিখি দিলোঁ এতিয়া তোমাৰ এইটো এলচিয়াম লোৱা এলচিয়াম ল'লে কি আহিব ওৱান মাইনাছ চাইন স্কুৱাৰ এ ডিভাইডেড বাই কি আহিব তলত তলত থাকিব চাইনে চিমিলাৰলি তুমি যদি এইফালে লোৱা এইফালে ল'লে তোমাৰ এইটো কিমান আহিব এইটো আহিব ওৱান মাইনাছ কচ স্কুৱেৰে কচ স্কুৱেয়েৰ এ ডিভাইডেড বাই কি আহিব কচ ই আহিব হয়নে এইখিনি লিখি লোৱা তাৰ পিছৰ ষ্টেপটো কি আহিব তাৰ পিছৰ ষ্টেপটো আহিব চোৱা এইটো যিটো আমি পাইছিলোঁ ওৱান মাইনাছ চাইন স্কুৱাৰে ওৱান মাইনাছ চাইন স্কুৱেৰে মানে কি কছ স্কুৱেৰে ওৱান মাইনাছ চাইন স্কুৱাৰ ইমানে কচ স্কুৱাৰে ডিভাইডেড বাই কি আহিব চাইন ই আহিব এইটো হ'ল আৰু ইফালে ওৱান মাইনাছ কছ স্কুৱেৰ আছিল ত' ওৱান মাইনাছ কছ স্কুৱেৰে মানে কি চাইন স্কুৱেৰে ডিভাইডেড বাই তোমাৰ কি হ'ব কছ এ হ'ব এতিয়া চোৱা ইয়াতে আছে কচ এটা ইয়াতে আছে দুটা তো এইটো আৰু এইটো কি যাব এটা কেনচেল হৈ এইটো কেনচেল হৈ যাব ইয়াতেও তোমাৰ চাইনে এটা আছে ইয়াতে চাইনে আছে দুটা এইটো আৰু এইটো কি হৈ যাব কেঞ্চেল হৈ যাব তো ইয়াতে ৰ'ল কি কচ এ ইনটো চাইনে এইটো ৰৈ গ'ল কচ এ ইন্নটো চাইনে ত' তোমাৰ কোনটো অপশ্যনত আছে কচ এ চাইনে এইটো চোৱা এক নম্বৰ অপশ্যনত আছে এইটো এক নম্বৰ অপশ্যনটো আমি কি পালোঁ ইকল পালো তার যে নম্বর যেটা অপশন আছে সাইন স্কোয়ার এ প্লাস কস স্কোয়ার এ মানে কি ওয়ান হয় তো তোমার এ টু আর এ টু ই এক হয় তার মানে ওয়ান নাম্বার আর থ্রি নাম্বার টু কি হব একে হব ই চা সাইনে কষে আর তলত আছে কি তলত আছে সাইন স্কোয়ার এ প্লাস কস স্কোয়ারে সাইন স্কোয়ার এ প্লাস কস স্কোয়ারে মানে কি এই ওয়ান হয় তো এতে ইয়াতেও আমি কি পালো সাইনে কস এ পালো তাৰমানে তোমাৰ এক নম্বৰ আৰু তিনি নম্বৰ এই দুটা শুদ্ধ হয় ত' এক আৰু তিনি কোনটো অপশ্যনত আছে এ নম্বৰ অপশ্যনত আছে তো এ নম্বৰটো কাৰেক্ট অপশ্যন হ'ব ইয়াৰে পিছত টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যন চোৱা এইটো একেবাৰে ইজি কুৱেশ্যন হয় এইটো ওৱান মাইনাছ টেন স্কোৱাৰ ফ'ৰ্টি ফাইভ আৰু ওৱান প্লাছ টেন স্কোৰ ফ'ৰ্টি ফাইভ এতিয়া চোৱা ওৱান মাইনাছ টেন ফ'ৰ্টি ফাইভৰ ভেলু হৈছে তোমাৰ ওৱান ত' ওৱান স্কুৱাৰ ডিভাইডেড বাই ওৱান প্লাছ টেন ফৰ্টি ফাইভৰ ভেলু হৈছে তোমাৰ ওৱান ত' এইটো আহিব ওৱান স্কোয়াৰ এতিয়া চোৱা ওয়ান স্কোয়ার মানে কি হয় ওয়ানে হয় তো ওয়ানের ওয়ান গেলে কি হয় জিরো হয় আর এই আহিব টু তো জিরো বাই টু মানে কি জিরো মানে এটা তোমার ডি নম্বর অপশনটা কারেক্ট হয় একবারে ইজি ইজি কুয়েশন হয় টুয়েণ্টি টু নাম্বার কুয়েশন কি কৈছে চা এতে সাইন থার্টি ফাইভ সাইন ফিফটি ফাইভ কস থার্টি ফাইভ আর কচ ফিফটি ফাইভর মান কি হব এটা চা এই ইকুয়েশনটার পর তোমার যে তোমার কস আছে না কচটক আমি সাইনত কনভার্ট করিম ত' ইয়াতে তোমাৰ কি আহিব এইটো আহিব চাইন থাৰ্টি ফাইভ আৰু এইফালে আছে তোমাৰ চাইন ফিফটি ফাইভ এইটো হৈ গ'ল মাইনাছ এতিয়া চোৱা কচ থাৰ্টি ফাইভ আছে ত' এইটো আমি কি লিখিব পাৰিম চাইন নাইণ্টি ডিগ্ৰী মাইনাছ কি লিখিম থাৰ্টি ফাইভ ডিগ্ৰী লিখিম বুজি পালানে আৰু এইটো আছে তোমাৰ কচ ফিফটি ফাইভ এইটোক আমি লিখিব পাৰোঁ চাইন এইটো নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটি ফাইভ এতিয়া চোৱা আমাৰ এইখিনি ছেম থাকিব এইখিনি তোমাৰ কি হ'ব চোৱা ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ থাৰ্টি ফাইভ ডিগ্ৰী ত' নাইণ্টিৰ পৰা থাৰ্টি ফাইভ গ'লে কিমান থাকে এইটো হ'ব তোমাৰ চাইন ফিফটি ফাইভ চাইন কি হ'ব ফিফটি ফাইভ হ'ব আৰু এইটো চোৱা নাইণ্টিৰ পৰা ফিফটি ফাইভ গ'লে এইটো কিমান আহিব চাইন থাৰ্টি ফাইভ আহিব বুজি পালানে আৰু এইফালে আছে কি তোমাৰ এইফালে আছে তোমাৰ ছাইন থাৰ্টি ফাইভ এইটো আৰু এইফালে আছে ছাইন ফিফটি ফাইভ চাইন ফিফটি ফাইভ আৰু মাজত আছে কি মাইনাছ তো ইয়াৰে পৰা তুমি চাইন থাৰ্টি ফাইভ আৰু চাইন ফিফটি ফাইভ যদি কমন আনা এইটো যদি কমন আহি যায় এইটো চোৱা চাইন থাৰ্টি ফাইভ ডিগ্ৰী ইণ্টু ছাইন ফিফটি ফাইভ ডিগ্ৰী ইয়াতে কমন আহিলে তোমাৰ ছ ইয়াতে থাকিব কিমান ওৱান মাইনাছ আৰু এই গোটেইখিনিত ইয়াৰে ঠাইত কি থাকিব ওৱান থাকিবতো ওৱানৰ পৰা ওৱান বুলি কি হয় জিৰ' হয় আৰু জিৰ যদি এইকেইটাৰে তুমি মাল্টিপ্লাই কৰা কিমান হ'ব জিৰ' হ'ব তাৰমানে ইয়াৰে তোমাৰ বি নম্বৰ অপশ্যনটো তোমাৰ কি হয় কাৰেক্ট অপশ্যন হয় বুজি পালানে তোমালোকে লগে লগে লিখি যাবা তোমালোকৰ বুজাত কি জানিব অসুবিধা হৈ আছে তোমালোকৰ কিমানটা কাৰেক্ট হ'ল তোমালোকে কমেণ্ট কৰি জনাবা কিমানটা কাৰেক্ট হ'ল একেবাৰে ইজি কুৱেশ্যন হয় অলপ কেলকুলেশ্যন কৰিব লাগে জাষ্ট এইটো চোৱা টুৱেণ্টি থ্ৰী নাম্বাৰ কুৱেশ্যনত কি কৈছে এচাৰচন দিছে ৰিজন আৰু এচাৰচন দিয়া আছে এইটো চোৱা এনৰ বৰ্গ আৰু এন প্লাছ ওৱানৰ বৰ্গৰ মাজত টু এনটা কি থাকে স্বাভাৱিক সংখ্যা থাকে এইটো কাৰেক্ট হয় এইটো আমি জানোৱেই এতিয়া চাওক তোমাৰ বাৰ স্কোৱাৰ আৰু থাৰ্টিন স্কোৱাৰ টুৱেলভ স্কোৱাৰ আৰু থাৰ্টিন স্কোৱাৰৰ মাজত কিমানটা থাকিব টুৱেণ্টি ফ'ৰ এটা থাকিব মানে এইটো তোমাৰ এনৰ ভেল্যু আছে কিমান এনৰ ভেলু টুৱেলভ আছে ত' টু ইনটু টুৱেলভ কিমান হ'ব টুৱেণ্টি ফ'ৰ হ'ব আমাৰ এইটো কাৰেক্ট হয় গতিকে এইটো আমি কি পালোঁ তোমাৰ দাবী আৰু ৰিজন দুয়োটা কাৰেক্ট হয় আৰু তোমাৰ এই ৰিজনটো তোমাৰ এইটোৰ শুদ্ধ বাখ্যাও হয় গতিকে তোমাৰ কি হ'ব তোমাৰ এ নাম্বাৰ অপশ্যনটো কাৰেক্ট আহিব এ নম্বৰ অপশ্যনত আছে এচেচনৰ ৰিজন দুয়োটা সত্য আৰু রিজন্টে এসেশন শুদ্ধ ব্যাখ্যা গতি এ নাম্বার অপশন কারেক্ট অপশন আসবে এরপর টুয়েণি 24 নাম্বার কুয়েশনত কি কেন্টি ফোর নাম্বার আছে সিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যায় সিক্স কিউ প্লাস বা 6 কিউ প্লাস বা 6 কিউ প্লাস ফাইভ হয় যত কিউ এটা কোনোবা কি হয় অখণ্ড সংখ্যা হয় এই কানেক্ট হয় এই তোমালোকৰ কিতাবের এটা কুয়েশনে হয় ইয়াতে কি কেছে সিকোনো যুগাত্মক অখণ্ড সংখ্যার ঘনফলট নাইন এম বা নাইন এম বা নাইন এম প্লাস এইট হয় এইটো তোমার কি হয় কারেক্ট হয় কিন্তু ইয়াতে ই যুগাত্মক অযুগ্ম অখণ্ড সংখ্যার কথা কিন্তু ইয়াতে ইস ঘনফলের কথা মানে এসাশন আর রিজন দুটা সত্য হয় কিন্তু রিজন রিজন শুদ্ধ ব্যাখ্যা নহয় তাৰমানে এইটো প্ৰবেবলি এইটো বি নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব তোমালোকে চাই ল'বাচোন অপশ্যনকেইটা কি আছে এচেচনৰ ৰিজনিঙত গতিকেইটা অপশ্যন একেই হয় টুৱেণ্টি ফাইভ নম্বৰ কুৱেশ্যনটোত কি গৈছে চোৱা এইটো এন মাত্ৰাযুক্ত এটা বহুপদৰ সৰ্বোচ্চ শূন্যৰ সংখ্যা হৈছে এন এইটো সঁচা হয় যিকোনো তোমাৰ এন মাত্ৰাযুক্ত মানে তোমাৰ এটা বহুপদৰ মাত্ৰা যিমান থাকিব সিমানে তাৰ কি হয় শূন্যৰ সংখ্যা হয় মানে সিমানটা শূন্য থাকে যেনেকুৱা তোমাৰ ধৰা আৰু যিটো তোমাৰ দীঘাত বহুপথ আছে বা দীঘাত যিটো সমীকৰণ আছে দীঘাত সমীকৰণত তোমাৰ মাত্ৰা থাকে কিমান দুই সেইকাৰণে দীঘাত সমীকৰণৰ শূন্যৰ সংখ্যাও কেইটা থাকে দুটা থাকে এনে ত কাৰণটো কি এক্স কিউব মাইনাছ ফাইভ এক্স স্কুৱাৰ মাইনাছ ইলেভেন মাইনাছ এইট বহুপথটোৰ শূন্যৰ সংখ্যা হ'ল তিনিটা এইটো তোমাৰ কি হয় কাৰেক্ট হয় কাৰণ এইটো সৰ্বোচ্চ পাৱাৰ কিমান আছে তিনি আছে সৰ্বোচ্চ পাৱাৰ যিমান থাকে সিমানেই তাৰ কি হয় শূন্যৰ সংখ্যা হয় কিন্তু ইয়াতে চোৱা যিটো আমাৰ দাবী আছে সেই দাবীৰ এইটো এটা উদাহৰণ সেই এইটোৰ কাৰণেতো এইটো নহয় তোমাৰ দাবীৰ কাৰণে সেই ৰিজনটো ছেটিছফাইড হয় ৰিজনৰ কাৰণে দাবীটো ছেটিছফাইড নহয় গতিকে তোমাৰ এইটো কি হ'ব এচাৰচন আৰু ৰিজন দুয়োটা কাৰেক্ট হ'ব কিন্তু তোমাৰ ৰিজনটো এচাৰচনৰ শুদ্ধ বাখ্যা নহয় বুজি পালানে তাৰমানে এইটো তোমাৰ বি নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট অপশ্যন আহিব ইয়াৰে পিছত টুৱেণ্টি ছিক্স নাম্বাৰ কুৱেশ্যনটোত কি গৈছে চোৱা ইয়াতে তোমাৰ এচাৰশ্যন কি দিছে দাবী এ টু থ্ৰী আৰু বি ফ'ৰ ওৱান বিন্দু দুটাৰ মাজৰ দূৰত্ব হৈছে টু ৰুট অভাৰ টু এইটো সঁচা হয়নে নাই এইটো তুমি প্ৰথমতে এইটো ওলাব লাগিব সঁচা হয়নে নাই চ' আমাৰ দূৰত্বৰ সূত্ৰ এপ্লাই কৰা দূৰত্বৰ সূত্ৰটো কি আছিল এক্স টু মাইনাছ এক্স ওৱান মানে ফ'ৰ মাইনাছ টু ফ'ৰ মাইনাছ টু হ'লে টু হ'ব ত' টু স্কুৱেৰ আহিব প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান ৱাই টু আছে ওৱান আৰু ৱাই ওৱানৰ ভেলু আছে থ্ৰী ওৱানৰ পৰা থ্ৰী গ'লে মাইনাছ টু আৰু মাইনাছ টুক স্কুৱাৰ কৰিলে ফ'ৰ আহিব ইতেও তোমার কি আব ফোর এই ফোর হব টু স্কোয়ার মানে ফোর হব তো এতে তোমার ফোর প্লাস ফোর মানে এইট বা যে রুট ওভার এইট আছে রুট ওভার এইটক আমি কি লিখবো টু ইন্টু ফোর আর ফোর বরগমূল হয়েছে টু আর এফালে তোমার রুট ওভার টু রয়ে যাব মানে টু রুট টু এইটো আমার কি আছে ইয়ার সেইটে দিয়ে আছে তার আমার দাবি যদি আছে সেইটো তোমার কি হয় কারেক্ট হয় এটা সব কারণ কি দিছে কারণ তোমার এক্স ওয়ান আর ওয়াই ওয়ান এক্স টু আৰু ৱাই টু বিন্দু দুটাৰ মাজত দূৰত্ব এইটো এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱেয়াৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ হয় এইটো তোমাৰ কি হয় কাৰেক্ট হয় আৰু এইটোৰ কাৰণে এইটো কি হয় শুদ্ধ হয় তাৰমানে তোমাৰ এচাৰচন আৰু ৰিজন দুয়োটা শুদ্ধ হয় আৰু ৰিজনটো এচাৰচনৰ শুদ্ধ বাখ্যাও হয় তাৰমানে এইটো তোমাৰ এই নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট অপশ্যন হ'ব টুৱেণ্টি চেভেন নম্বৰ কুৱেশ্যন চোৱা টুৱেণ্টি চেভেন নম্বৰ কুৱেশ্যনত কি গৈছে

একটু প্যারেল যদি হয় তো আমি রেসিও কেটে চাও রেসিও কেটে কি আছে এটা সব এ ওয়ানের ভ্যালু আছে ওয়ান এ টুর ভ্যালু আছে টু তো ওয়ান বাই টু পালো বি ওয়ানর ভ্যালু আছে টু আর তোমার ইত্যাদি বি টুর ভ্যালু আছে ফোর ইজ নট ইজ ইজুকাল টু এই তোমার সি ওয়ানের ভ্যালু আছে কি জিরো আর এই ফেলে আছে তোমার মাইনাস টুয়েলভ তো এটা তোমার হল এই টু ওয়ান জা টু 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 জা ফোর মানে এই চা ওয়ান বাই টু আর ওয়ান বাই টু এই দুটা ইকুয়েল হয়েছে আর এই তোমার ইকুয়াল হওয়া নাই তার এক নম্বর স্টেটমেন্ট আছে মানে এসারশন আছে সে তোমার কি হয় কারেক্ট হয় শুদ্ধ হয় এতে তোমার রিজন কি দিছে চাওয়া রিজন তোমার কি গেছে এতে এ এক্স প্লাস এ সরি এ এক্স টু বি এ নট ইকুয়াল টু জিরো রৈখিক সমীকরণের রেখাডাল ওয়াই অক্ষর কি হয় সমান্তরাল হয় এইটো তোমাৰ কি হয় কাৰেক্ট হয় কেনেকৈ ইয়াতে চব দিয়া আছে এ এক্স ইজিকেল টু বি ত' ইয়াৰ আমি যদি এক্সৰ ভেল্যু ওলাবলৈ যাওঁ তেতিয়াহ'লে তোমাৰ এটো ইফালে আহিলে তোমাৰ কি হৈ যাব ডিভাইডেড হৈ যাব তো বি বাই এ হ'ব আৰু যিহেতু ইয়াতে তোমাৰ ৱাই অক্ষৰ কথা কৈছে তো ৱাই অক্ষৰ কথা ক'লে তোমাৰ এইটোৰ ভেল্যুটো অলৰেডি জিৰ' হৈ আছেই গতিকে এক্স যিটো পইণ্ট থাকিব সেইটো তোমাৰ মাইণ্ড যিটো তোমাৰ বি বাই এ পইণ্ট আছে সেই পইণ্টটো তোমাৰ ইণ্টাৰচেক্ট কৰিব আর এটু যাব কার উপর অক্ষর উপর যাব আর যদি অক্ষর উপর যায় তো ওয়াই অক্ষর কি হব সমান্তরাল হব এটা তুমি যদি এনেকে আঁকা তোমার এটু যদি তোমার কি হয় বি ওয়াই এ পয়েন্ট হয় আর ইয়ার লেগডাল হব এ লেগডাল যদি এনেকুয়া হয় তো এটু তোমার কি হব ওয়াই অক্ষর সমান্তরাল হব তার মানে তোমার কি হয় এই তোমার রিজন দিছে সেইটা তোমার শুদ্ধ হয় তার মানে আমি কি পালো এইটোর দাবি আর কারণ দুটা শুদ্ধ হয় কিন্তু তোমার কারণ তো দাবির শুদ্ধ ব্যাখ্যা নহয় তার ই তোমার বি নম্বর অপশনটা কানেক্ট হব টুয়েন্টি এইট নম্বর কুয়েশনটা চা টুয়েন্টি এইট নাম্বার কুয়েশন কি কৈছে তোমার দাবি জানাইছে চা টু এক্স স্কোয়ার মাইনাস সিক্স এক্স প্লাস থ্রি যুগল টু জিরো দীঘা সমীকরণের মূল্য দুটা বাস্তব আরো সমান এতে চাওয়া দীঘা সমীকরণের মূল দুটা বাস্তব আরো সমান কেতিয়া হব যেতিয়া তোমার বি স্কোয়ার মাইনাস ফোর এসি যুগালটু কি হব জিরো হব এতিয়া চাওক আমাৰ ভেদনুৰূপকটো জিৰ সমান হয়নে নাই তো ইয়াতে তুমি ভেলুকেইটা বঢ়াই দিয়া ইয়াতে বিৰ ঠাইতে আছে তোমাৰ কিমান ছিক্স আছে ত' ছিক্স স্কুৱাৰ মানে কি হ'ব থাৰ্টি ছিক্স হ'ব মাইনাছ ইয়াতে ফ'ৰ এ চি আছে ইয়াতে ফ'ৰ লিখা এৰ ভেলু কিমান আছে এৰ ভেলু আছে টু ত' ইনটো টু আৰু চিৰ ভেলু আছে থ্ৰী ইনটো থ্ৰী এইটো ইজিকেল টু জিৰ' হ'ব লাগিব এইটো চব থাৰ্টি ছিক্স আৰু ইফালে হ'ব কিমান চাৰি দুগুণ আঠ আৰ্টিদুণ চৌব্বিছ ত' থাৰ্টি ছিক্সৰ পৰা চৌব্বিছ গ'লে কেতিয়াও কি নহয় জিৰ' নহয় তাৰমানে আমাৰ এই যিটো দাবী জনাইছে সেই দাবীটো তোমাৰ কি হয় ভুল হয় দাবীটো ভুল এইটো ৰং হয় দাবীটো ভুল হয় ইয়াতে তোমাৰ কাৰণটো কি দিছে চোৱা যদি বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' হয় তেন্তে মূল দুটা বাস্তৱ আৰু ভিন্ন হয় মানে অসমান হয় কেতিয়াও সমান নহয় কিন্তু ৰিজনটো তোমাৰ কি হয় শুদ্ধ হয় মানে এচাৰচনটো ভুল হ'ব ৰিজনটো শুদ্ধ হ'ব তো এচাৰচন ভুল আৰু ৰিজনটো শুদ্ধ কোনটো অপশ্যনত আছে তোমালকে এই চাই লবা কোনটো অপশন আছে এই অপশনটা তোমাদের একেবারে ফার্স্টতে এসেপশন জেনিংয়ের অপশন কেটে দিয়ে আছে তাদের পিছত টুয়েন্টি নাইন নাম্বার কুয়েশন কি গইছে চা এসারশনত কি গেছে এই তোমাৰ এটা ট্রাইএঙ্গল দিয়া আছে এঙ্গল এ যুগল টু এঙ্গল বি মানে এ এঙ্গল এ এ লগত ইকুয়াল দিয়ে আছে আর এ ডি যুগল টু বি ই এ ডি যুগলটো কি দিয়া আছে বি ই দিয়া আছে তেতিয়াহ'লে ডি ই পেৰেলেল এই হ'ব এইটো অভিয়াছলি কথা এইটো কি হয় কাৰেক্ট হয় কাৰণ ছাৰ এইটো এংগুল সমান হয় এইটো এংগুল সমান হয় এইটো ৰেচিঅ' আৰু এইটো ৰেচিঅ' যদি ইকুৱেল হয় তেতিয়াহ'লে এইটো আৰু এইটো কি হ'ব পেৰেলেল হ'ব তাৰমানে আমাৰ এইটো এচাৰচনটো কি হয় কাৰেক্ট হয় ৰিজন কি দিছে চোৱা ইফ এ লাইন ডিভাইডছ এনি টু চাইডছ অফ এ ট্ৰাইংগল ইন দ্য চেম ৰেচিঅ' দেন দ্য লাইন ইজ নট পেৰেলেল টু দ্য থাৰ্ড চাইড ইয়াতে চব নট পেৰেলেল বুলি কৈছে ইয়াতে হ'ব লাগিছিল পেৰেলে হয় বুলি কিন্তু ইয়াতে নট বুলি আছে তাৰমানে তোমাৰ এচাৰচনটো শুদ্ধ হয় ৰিজনটো তোমাৰ কি হয় ভুল হয় এচাৰচন শুদ্ধ ৰিজনটো ভুল ত' এইটো কোনটো অপশ্যন আছে তোমালোকে চাই ল'বা সেইটো অপশ্যন ইয়াৰে কাৰেক্ট অপশ্যন হ'ব ইয়াৰে পিছত তাৰপিছত চোৱা ইয়াতে তোমাক দুটা দুটা ষ্টেটমেণ্ট দিয়া আছে আৰু সেই ষ্টেটমেণ্ট দুটা এটা তোমার ই কেটা চাই লোয়া যদি এই অপশনটি চুজ করা তো এ আর বি দুটা কারেক্ট হব আর যদি বি অপশনটি চুজ করা তো এ ট্রু হব কিন্তু বি ফলস হব সি নম্বর অপশনটি যদি চুজ করা তো এ ফলস হব কিন্তু বি টু ট্রু হব আর তুমি ডি অপশনটি চুজ করলে এ আর বি দুটা তোমার কি হবো ফলস হব এই কেটা মনত রাখা এটা শার্টি নম্বরের যে এ স্টেটমেন্ট দিচ্ছে এই কি গেছে ফোর নাইন সিক্সটিন আর পারফেক্ট স্কোয়ার নাম্বার এই কারেক্ট হয় ফোর নাইন আর 16 দুটা পূর্ণ সংখ্যা এই কারেক্ট হয় ফোর বর্গমূল দুই ন বর্গমূল তিন আর ষোলোর বর্গমূল হয়েছে চারি তো তোমার কি হল ফোর নাইন আর সিক্সটিন গোটে কেটে তোমার কি হয় বর্গ সংখ্যা হয় এটা ক্যেক্ট হয় পিছত বি নম্বর যেটা স্টেটমেন্ট দিয়েছি সেটু কী এন্ডস উইথ অফ দ্য ডিজিটস এটা তোমার এই কেটা ফাইভ নাইন এই ডিজিট যদি শেষত থাকে তেতিয়াহলে সেইটো আমি কি বুলি কও পূর্ণবর্গ সংখ্যা বুলি কও তো আমার কি হয় কারেক্ট হয় এ আর বি দুটা কারেক্ট হয় গতি আমার এ নম্বর অপশনটা কারেক্ট হব তার থার্টি ওয়ান নাম্বার কুয়েশনটা কি কে সার্টি ওয়ান নাম্বার কুয়েশনত আছে এ নম্বর স্টেটমেন্ট যদি এ বি সি আর ডি ই ইএর এ বি ডিভাইডেড বাই ডি বি বি বিসি বাই এফ ডি হয় তে ত্রিভুজ দুটা সদৃশ হব যত এঙ্গল বি টু কি হব এঙ্গল ডি হব এই কারেক্ট হয় এইটা তুমি ত্রিভুজ দুটা আঁকি লোক এ বি সি আর এই ডি ই এফ এই ধরা এ বি সি আর এই হল তোমার ডি ই এফ ইএফ এ বি বাই ডি ই এ বি বাই ডি ই সমান দিছে আর দিছে বি সি বাই এফ ডি এই বি সি বাই কি দিয়ে আছে এফ ডি গতি এঙ্গল বি টু সমান হব আর এঙ্গল ডি টু কি হব সমান হব এইটো তোমাৰ কি হয় কাৰেক্ট হয় তাৰমানে আমাৰ ষ্টেটমেণ্ট ওৱানটো কি হয় কাৰেক্ট হয় ইয়াৰে পিছত চোৱা বি নম্বৰত কি কৈছে সমদ দি বাহু ত্ৰিভুজবোৰ সদৃশ এটা কৈছে চোৱা সমদ দ্বিবাহু ত্ৰিভুজবোৰ সদৃশ বুলি কৈছে এইটো নহ'বও পাৰে কেনেকৈ সদৃশ হ'ব এইটো চোৱা এইটো মই এটা কি কৰিলোঁ তোমাৰ সমদ্ৰি বাহু ত্ৰিভুজ ল'লোঁ যাৰ তোমাৰ এইটো এ এইটো বি আৰু এইটো চি এইটো তোমাৰ কি হ'ল এই দুটা আমি সমান বুলি ধৰিলোঁ এ বি যুগলটো কি ধৰিলোঁ এ চি ধৰিলোঁ আৰু এটা ট্ৰাইংগল লৈছোঁ এনেকুৱা এইটো ট্ৰাইংগল লৈছোঁ এইটো ট্ৰাইংগল চব সমগ্ৰিক ৰিভৰ্চ লৈছোঁ এইটো তোমাৰ এ এইটো বি আৰু এইটো কি হ'ল চি এইটো আৰু এইটো আমি ইকুৱেল বুলি ধৰিলোঁ তেতিয়াহ'লে প্ৰথমত যিটো আঁকিছিলোঁ সেইটো আৰু এইটো দেখাত একে নেকি একেতো নহয় মানে এইটো কি নহয় সদৃশ নহয় তাৰমানে তোমাৰ এইটো বি নম্বৰ অপশ্যনটো তোমাৰ কি হয় ইনকাৰেক্ট হয় কিন্তু এ নম্বৰ অপশ্যনটো তোমাৰ কাৰেক্ট হয়তো এ শুদ্ধ বি ভুল এইটো কোনটো অপশ্যনত আছে এ শুদ্ধ আর তোমার বি ভুল এই কোন অপশনত আছে এই বি নম্বর অপশনত আছে গতি বি নম্বর অপশনটা কারেক্ট অপশন হব থার্ডি টু নম্বর অপশনত কি ইফ এ এল নট ইকুয়াল টু এম বি দেন দ্য সিস্টেম অফ দ্য ইকুয়েশন এ এক্স প্লাস বি ওয়াই ইকুয়াল টু সি এল এক্স প্লাস এম ওয়াই ইকুয়াল টু আর হেজ এ ইউনিক সলিউশন এতিয়া চোৱা এতিয়া আমাৰ দুটা সমীকৰণ দি আছে এটা দি আছে এ এক্স প্লাছ বি ৱাই ই যুগেল টু চি আৰু এটা আছে এল এক্স প্লাছ এম ৱাই ই যুগেল টু আৰ এইটোৰ এটা কি থাকিব অদ্বিতীয় সমাধান থাকিব কেতিয়া সমাধান থাকিব অ দ্বিতীয় সমাধান হ'বলৈ হ'লে কি হ'ব লাগে এ ৱান বাই এ টু নৰ্ট ইযুগলটো বি ওৱান বাই বি টু হ'ব লাগে ভেল্যুকেইটা বঢ়াই দিয়া এটা আছে এ এ ৱানৰ ভেলু আছে এ আৰু এটোৰ ভেলু আছে এল এইটো নৰ্থ ইযুগলটো কি হ'ব এইটো বি ৱান বাই কি হ'ব এইটো বি বাই কি হ'ব এম হ'ব এটু সব এ বাই এল আছে আর ইফালে তোমার কি আছে বি বাই এম আছে ইকুয়াল নিকি ইকুয়াল তো হয় তার তোমার কি হইছে এটু কন্ডিশন সেটিসফাই হইছে তো এটু কন্ডিশন সেটিসফাই হলে আমার অ্যাসারশন দিয়া আছে হেতু তোমার কি হয় কারেক্ট হয় পিছত তোমার বি নম্বর স্টেটমেন্ট কি দিছে সব বি নম্বর স্টেটমেন্ট দিছে তোমার দা স্ট্যান্ডার্ড ফর্ম অফ এ পেয়ার অফ লিনিয়ার ইকুয়েশন ইন টু ভেরিয়েবল এক্স এন্ড ওয়াই তার মানে তোমার এক্স আর ওয়াই রৈখী সমীকরণ এজর সাধারণ আর্হি হল এ ওয়ান এক্স প্লাস বি ওয়ান ওয়াই প্লাস সি ওয়ান এই কারেক্ট হয় আর এ টু এক্স প্লাস বি টু ওয়াই প্লাস সি টু ইজিক টু জিরো এই তোমার কি হয় কারেক্ট হয় কিন্তু ইয়াতে চাওয়া তোমার যে কন্ডিশন দিছে কন্ডিশন কেটে কি দিছে হুইর এ ওয়ান বি ওয়ান সি ওয়ান এ টু বি টু সি টু আর অল রিয়েল নাম্বার্স গোটে কেটার বাস্তব সংখ্যা এটা চোৱা দিছে এ ৱান স্কুৱাৰ প্লাছ বি ওৱান স্কোৱাৰ ইজুল টু জিৰ' আৰু এ টু স্কুৱেৰ প্লাছ বি টু স্কুৱাৰ ইজিকেল টু জিৰ' এই দুয়োটাৰ ভেলুত জিৰ' দিয়া আছে কিন্তু হ'ব লাগিছিল নট ইজিকেল টু কি জিৰ' কেতিয়াও তোমাৰ কি হ'ব নোৱাৰে এইটো চোৱা এ ৱান আৰু বি ওৱান স্কুৱাৰত কেতিয়াও কি হ'ব নোৱাৰে জিৰ' হ'ব নোৱাৰে কিন্তু ইয়াতে তোমাৰ জিৰ' বুলি দিয়া আছে টু ইজিকেল টু জিৰ' এ টুৰত তোমাৰ দি আছে ইজুকুল টু জিৰ' গতিকে তোমার এই কন্ডিশনের কারণে তোমার বি বিেটমেন্ট সেই তোমার ভুল হয়ে গেল তো ইয়ার তোমার কোন অপশন কারেক্ট হব ই তোমার এসাশন এ নম্বর স্টেটমেন্ট শুদ্ধ আর তোমার বি নম্বর স্টেটমেন্ট ভুল হয় গতিকে গতি বি নম্বর অপশনটা কারেক্ট অপশন হব থ্রি নম্বর কোয়েশন কি ক্রি রুট অভার টু প্লাস রুট ওভার ফাইভ ইজ এন্ড ই রেশনাল নাম্বার এইসা হয় কারণ রুট অভার ফাইভ একটা অপরিমীয় সংখ্যা গতি প্লাস করলেও কি পাম আমি অপরিমীয় সংখ্যা পাম আর বি নম্বর কি দিচ্ছে স্যার রুট ওভার নাইন এটা পরিমীয় সংখ্যা এইটা ক্যারেক্ট হয় কারণ রুট ওভার নাইন মানে কি হয় সরি রুট ওভার নাইন মানে কি হয় রুট ওভার নাইন মানে থ্রি তো থ্রি এটা কি হয় পরিমীয় সংখ্যা হয় তার মানে তোমার এ আর বি দুটা শুদ্ধ হয় তার মানে ইয়ারে তোমার এ নম্বর অপশনটা কারেক্ট অপশন হব থার্টি ফোর নম্বর কুয়েশন স থার্টি ফোর নাম্বার কুয়েশনত কি দিছে এতে কোশ্চেন তো এ এক্স স্কোয়ার প্লাস বি এক্স প্লাস সি এ নটিজিগল টু জিরো এনে যিকোনো দিগাত বহুপদৰ ক্ষেত্ৰত ইয়াৰ অনুৰূপ সমীকৰণৰ লেখৰ আকৃতি ইউৰ দৰে হ'ব মানে ওপৰফালে খোলা হ'ব যদিহে তোমাৰ এ গ্ৰেটাৰ দেন কি হয় জিৰ' হয় ত' এইটো তোমাৰ কি হয় কাৰেক্ট হয় এইটো কি হ'ব কাৰেক্ট হ'ব আৰু তোমাৰ এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি এই নটুগলটো জিৰ' এনে যিকোনো দিগাত বহুপদৰ ক্ষেত্ৰত ইয়াৰ অনুৰূপ সমীকৰণ লেখটোৰ আকৃতি এইটো তলফালে মুখ খোলা হ'ব যদি তোমাৰ এ লেছ দেন কি হয় জিৰ' হয় এইটো তোমার কি হব কারেক্ট হব এইটো তোমার কি হব কারেক্ট হব তার তোমার এ আরও বি দুইটা কারেক্ট হয় তার এ নাম্বার অপশনটা কারেক্ট হয় এটাই এ নাম্বার অপশন কারেক্ট হব এরপিছ থার্টি ফাইভ নাম্বার কুয়েশনটা স থার্টি ফাইভ নাম্বার কুয়েশনট কি কৈছে এতে কৈছে তোমার এটা দীঘা সমীকরণ সমীকৰণৰ দুটা আৰু মাত্ৰ দুটাহে মূল থাকে এইটো তোমাৰ কি হয় কাৰেক্ট হয় দীঘাত সমীকৰণৰ মাত্ৰ দুটা মূল থাকিব এইটো কাৰেক্ট হয় ইয়াৰে পিছত কি কৈছে ছাৰ এটা দীঘাত সমীকৰণৰ আদৰ্শ ৰূপটো হ'ল এ এক্স প্লাছ বি ৱাই প্লাছ চি এইটো চাও দীঘাত বুলি কৈছেতো ইয়াত তোমাৰ স্কুৱেৰ আহিব লাগিছিল কিন্তু স্কুৱেৰটো অহা নাই তাৰমানে তোমাৰ বি নম্বৰটো ভুল হয় এ নম্বৰটো শুদ্ধ হয় ত' এ কাৰেক্ট বিন কাৰেক্ট ত' এইটো তোমাৰ কোনটো হ'ব এইটো তোমাৰ প্ৰবেবলি বি নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব থাৰ্টি ছিক্স নাম্বাৰ কুৱেশ্যন মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এইবোৰ এম চি কিউ কিমানটা শুদ্ধ হ'ল তোমালোকে কমেণ্ট কৰি জনোৱা থাৰ্টি ছিক্স নাম্বাৰত কি কৈছে চোৱা এ জিৰ' মাইনাছ টু বি থ্ৰী মাইনাছ ওৱান চি থ্ৰী থ্ৰী আৰু ডি জিৰ' ফ'ৰ এটা ট্ৰেপেজিয়ামৰ কি হয় শীৰ্ষবিন্দু হয় চোৱা ট্ৰেপেজিয়াম হ'লে তোমাৰ এইটো যিটো চিত্ৰ হ'ব ট্ৰেপেজিয়ামৰ চিত্ৰ তোমাৰ এনেকুৱা এইটো তোমাৰ যিকোনো দুটা বিপৰীত বাহু তোমাৰ কি হ'ব সমান্তৰাল হ'ব এতো তো তোমার যদি এক নম্বৰ যদি কি আছে সরি এ নম্বৰ যুক্ত ষ্টেটমেণ্ট আছে সেই তোমার কি হয় শুদ্ধ হয় এর পিছত তোমার বি নম্বর যুক্ত ষ্টেটমেণ্ট দিছে সেইটা কি কৈছে চা যদি মাইনাস ওয়ান ওয়ান বিন্দু টু এ মাইনাস থ্রি বি আর বি ওয়ান বি বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু হয় তো তোমার কি হব বি র মান ওয়ান হব চোৱা এইটো যদি তুমি কৰা এইটো তুমি কৰাৰ পিছত এইটো কৰিলে তোমাৰ কি হ'ব যিটো আমাৰ মধ্যবিন্দুৰ স্থানাংক আছিল এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই কি আছিল টু আৰু ইফালে আহিব তোমাৰ ৱাই ওৱান প্লাছ ৱাই টু ডিভাইডেড বাই টু এইটো ফৰ্মুলাত বঢ়াই দিয়া এইটো ফৰ্মুলাত বঢ়াই দিলে ইয়াতে তোমাৰ চোৱা এক্স ওৱান প্লাছ এক্স টু এইটো তোমাৰ ওৱান প্লাছ কি আহিব থ্ৰী ত' ওৱান প্লাছ থ্ৰী মানে কি আহিব এইটো তোমাৰ ওৱান ইয়াতে তোমাৰ প্লাছ মাইনাছে মাইনাছ হ'ব ওৱান মাইনাছ থ্ৰী মানে হ'ব তোমাৰ মাইনাছ টু আৰু এইটো হ'ব তোমাৰ ডিভাইডেড বাই টু আৰু ইফালে আছে তোমাৰ ৱাই ওৱান প্লাছ ৱাই টু ইয়াতে চোৱা ওৱাই ওৱানৰ ভেলু তোমাৰ কিমান আছে বি আৰু ইফালে আছে এইটো তাৰমানে ইয়াতে আহিব তোমাৰ টু বি প্লাছ ফ'ৰ আৰু ডিভাইডেড বাই কি হ'ব টু হ'ব আৰু চোৱা এইটো দুয়োটাৰ ইকুৱেল দিয়া আছে এইটোৰ ইকুৱেল তোমাৰ কিমান দিয়া আছে এইটোৰ ইকুৱেল দি আছে ওৱান তো এই তোমার কি হব টু বি প্লাস ফোর ডিভাইডেড বাই টু ইজুকাল টু ওয়ান এই তোমার ওয়ান দি আছে না তো এই ওয়ারি স্থানাঙ্ক তো এইটার ওয়ার স্থানাঙ্কর ইকুয়াল হব তো ইয়ারপরা তুমি কি পাবা ইয়ারপর পাবা তুমি টু বি প্লাস ফোর ইজুকাল টু টু তার মানে ইয়ারপরা পাবা তুমি বি ইজকাল টু বি ইজুকাল টু কি পছ ফোর ইফালে গলে তোমার টু মাইনাস হয়ে যাব তো ইয়াতে পাবা তুমি টু আর বিল যে টু মাল্টিপ্লাই হয়ে আছে এই যদি তোমার তলফালে যায় এইট ডিভাইডেড বাই টু হব তার ভু হবো কিমান ওয়ান তো যদি আমার ইয়াতে দিয়া আছে গতি তোমার বি নম্বর অপশনটা তোমার কি হয় কারেক্ট হয় মানে এও কারেক্ট বিও কারেক্ট মানে এই তোমার এ নম্বর অপশনটা কারেক্ট অপশন হয় ইয়ার পিছন থার্টি সেভেন নম্বর কুয়েশনট কি কে চা থার্টি সেভেন নম্বর কুয়েশনের এ স্টেটমেন্ট দিছে চা ওয়ান প্লাস সাইন অ্যালফা ডিভাইডেড বাই ওৱান মাইনাছ চাইন আলফা ইজুকুৱেল টু এম স্কুৱেৰ বাই এন স্কুৱেয়াৰ তেন্তে চাইন আলফাৰ মান কিমান হ'ব চাইন আলফাৰ মান হ'ব এম স্কুৱেৰ মাইনাছ এন স্কুৱেয়াৰ আৰু তলত থাকিব এন স্কুৱেৰ প্লাছ এম স্কুৱেৰ এইটো তোমাৰ কাৰেক্ট হয়নে নাই এইটোতো তুমি কি কৰিব লাগিব প্ৰুভ কৰিব লাগিব ত' এইটো প্ৰুভ কৰাৰ কাৰণে এইটো তুমি কি কৰা বজ্ৰপূৰণ কৰা বজ্ৰপূৰণ কৰিলে এইটোৰ লগত এইটো পূৰণ হ'ব গোটেইখিনি পূৰণ হ'ব ত' এইটোৰ লগত এইটো পূৰণ কৰিলে কি আহিব এটা আহিব এন স্কুৱাৰ প্লাছ এটা আহিব তোমাৰ এন স্কুৱেৰ ইনটো চাইন আলফা ইজগল টু তোমাৰ এইটোৰ লগত এইটো পুৰণ হ'ব এইটো চাইন ওৱান মাইনাছ চাইন আলফা আৰু এইফালে আছে এম স্কুৱেয়েৰ মানে এইফালে আহিব তোমাৰ এম স্কুৱেৰ মাইনাছ এইটো এম স্কুৱাৰ কি আহিব চাইন আলফা আহিব এইটো আহিব চাইন আলফা এতিয়া তোমাৰ এই দুয়োটা তোমাৰ কি কৰা সদৃশ যিবোৰ পদ আছে সেইবোৰ তুমি একেফালে লৈ আহা তো সদৃশ পদ ইয়াতে কি আছে ছ এইটো এন স্কুৱেৰ এইটো যদি আমি এইফালে লৈ আহোঁ তেতিয়াহ'লে এইটো মাইনাছ কি হ'ব এম স্কুৱেৰ হ'ব ইজুগলটো আৰু এইকেইটা যদি আমি সিফালে লৈ যাওঁ তেতিয়াহ'লে এইটো কিমান আহিব তোমাৰ এইটো আহিব তোমাৰ এন স্কুৱেৰ আৰু এইটো তোমাৰ কি আছে এইটো মাইনাছ আছে সিফালে আহিলে প্লাছ হৈ যাব এইটো এম স্কুৱেৰ আৰু এইফালে তোমাৰ থাকিব কি ছাইন আলফাটো কমন থাকিব চাইন আলফা কমন থাকিব তাৰমানে ইয়াৰে পৰা আমি কি পালোঁ চাইন আলফা ইজুগলটো আমি কি পাম এতে পাম আমি এম স্কোয়ার মাইনাস এন স্কোয়ার ডিভাইডেড বাই এন স্কোয়ার প্লাস এম স্কোয়ার মানে তোমার এই যেটু আমার এক নম্বর স্টেটমেন্ট দিছে এ নম্বর স্টেটমেন্ট আমার কি হয় কারেক্ট স্টেটমেন্ট পালো আমি পিছত সব বি নম্বর স্টেটমেন্ট কি কইছে টেন এর মান সদায় একত সু এটু তোমার গলত হয় এটু ভুল হয় কারণ এটা তোমার টেন এর মান সদায় একত হয়। নহয় যিকোনো এটা চাৰ্টেইন ভেলুৰ কাৰণে তোমাৰ একতকৈ সৰু হ'ব পাৰে বা একৰ সমান হ'ব পাৰে সদায় তোমাৰ কি নহয় একতকৈ সৰু নহয় তো ইয়াতে তোমাৰ বি নম্বৰ অপশ্যনটো ভুল হয় এ নম্বৰটো কাৰেক্ট হয় বি নম্বৰটো ভুল হয় তাৰমানে এইটো তোমাৰ বি নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব থাৰ্টি এইট নম্বৰ কুৱেশ্যন ছয় ইয়াতে তোমাৰ মিলাবলৈ দিছে এইটো ছয় ইয়াতে কি কৈছে তোমাৰ ফাইভ আৰু টু শূন্যযুক্ত বহুপথ শূন্যযুক্ত বহুপথটো কি হ'ব এক্স স্কুৱাৰ মাইনাছ আলফা প্লাছ বিটা আলফা প্লাছ বিটা তোমাৰ ফাইভ প্লাছ কি হ'ব ছেভেন তেতিয়া আহিব ছেভেন এক্স আৰু প্লাছ আলফা ইনটো বিটা মানে কি হ'ব টেন হ'ব এইটো হ'ব তোমাৰ এইটো মানে ফাইভ আৰু মাইনাছ ফাইভ আৰু টু শূন্য বিশিষ্ট বহুপথটো হ'ব এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স প্লাছ টেন এইটো তোমাৰ কোনটো অপশ্যনত আছে চোৱা এইটো তোমাৰ এইটো চোৱা এইটো তোমাৰ কিউত আছে এইটো কিউত আছে তো তোমাৰ এক নম্বৰটো এইটোৰ লগত মিলি যাব দুই নম্বৰটো আছে চোৱা তোমাৰ এইটো ফ'ৰ আৰু ওৱান শূন্যযুক্ত বহুপথ ফোর আর ওয়ান শূন্যযুক্ত বহুপথ কি হব এক্স স্কোয়ার মাইনাস এই ফোর প্লাস ওয়ান এই ফাইভ এক্স আর ইফালে আছে তোমার মানে প্লাস এতিয়া এটা তোমার কোন আছে এক্স স্কোয়ার মাইনাস ফাইভ এক্স আছে এক্স স্কোয়ার মাইনাস ফাইভ এক্স পি আছে এইটোরগত এই মিলিব আর তারপর তিনি আছে কি চা তিন নম্বৰত আছে তোমার শূন্য আৰু ৰুট অভাৰ ফাইভ বহুপতো এইটো হ'ব তোমাৰ এক্স স্কুৱাৰ মাইনাছ এইটো আলফা প্লাছ বিটা মানে তোমাৰ জিৰ' প্লাছ ৰুট অভাৰ ফাইভ মানে কি ৰুট অভাৰ ফাইভ ইনটো এক্স প্লাছ আলফা ইন্টু বিটা জিৰ' ইন্টু ফাইভ মানে কি হ'ব জিৰ' হ'ব তো তোমাৰ এইটো মিলিব এইটোৰ লগত তো ইয়াৰে যিটো তোমাৰ চুদ্ধ উত্তৰ আহিব থাৰ্টি এইট নাম্বাৰটো তোমাৰ কোনটোৰ লগত মিলিব আর থার্টি এইট নাম্বারটা তোমার ডি নম্বরের মিলি যাব এই ডি নম্বর তো কারেক্ট এনসার হবে ডি নম্বর কারেক্ট অ্যান্সার ইজি কুয়েশন হয় থার্টি নাইন নাম্বার কি কেছে চা এটা তোমার এ এক্স স্কোয়ার প্লাস বি সমীকরণের ক্ষেত্রে যদি বি স্কোয়ার যদি জিরো হয় হলে তোমার কি থাকবে এই তোমার বাস্তব আৰু সমান মূল থাকবে এই তোমার কিউর বি স্কুৱেয়াৰ মাইনাছ ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' হ'লে তোমাৰ বাস্তৱ আৰু অসমান মূল থাকিব এইটো আহিব আৰৰ লগত আৰু বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি লেছ দেন জিৰ' হ'লে কোনো ধৰণৰ মূল নাথাকে মানে তোমাৰ এক নম্বৰটো আহিব কিউৰ লগত দুই নম্বৰটো আহিব আৰৰ লগত আৰু তিনি নম্বৰটো আহিব পিৰ লগত কিউ আৰ পি ক'ত আছে চোৱা কিউ আৰ পি চিৰিয়েলি ক'ত আছে চোৱা কিউ আৰ পি এই তোমার সি নম্বর অপশন আছে গতিকে তোমার সি নম্বর অপশনটা তোমার কি হব কারেক্ট অপশন হব ফোরটি নম্বর কুয়েশন কি কৈছে কে টু এক্স প্লাস ওয়াই যুগল টু এইট এক্স প্লাস সিক্স ওয়াই যুগল টু ফিফটিন এইটার সমাধান কি হব এটা সব কিন্তু কোনালে তোমার কি হয় মিলি যায় সাহায্য তোমার এই মিলিব লগত মিলিব মিলি এই এক নম্বর আছে টু এক্স প্লাস এটা আছে তোমার টু এক্স প্লাস ৱাই যুগল টু এইট আছে তো এইটো তোমাৰ চোৱা এইটো তোমাৰ টু এক্স প্লাছ ৱাই এইটো তোমাৰ কোনটোৰ লগত মিলিব ইয়াতে এইটো যদি তুমি এইটো যদি বহোৱা ইয়াতে এক্সৰ ভেলিউ থ্ৰী আৰু ৱাইৰ ভেলু যদি ফ'ৰ বহোৱা কিমান আহিব এইটো আহিব তোমাৰ ছিক্স আৰু ইফালে আহিব ফ'ৰ টেন নহয় এইটো নহয় ত' এইটো আমাৰ নহ'ব এইটো বহাই চোৱা এইটো বহালে আহিব তোমাৰ ইফালে দুই দুই গুণা চাৰি আৰু ইফালে আহিব মাইনাছ ৱাই ত' এইটোও নহয় তো আমাৰ কোনটো হ'ব ইফালে চাওক ইফালে আছে থ্ৰী টু আছে আমাৰ সমীকৰণটো আছিল টু এক্স প্লাছ ৱাই ইজু টু এইট আছিল ত' এইটো যদি আমি দুই বহাওঁ ত' দুই তিনি গুণ ছয় আৰু ৱাইৰ ভেলিটো আছিল দুই ত' টু প্লাছ ছিক্স প্লাছ টু ইজু টু এইট হয় তাৰমানে আমাৰ এইটো মিলিব আৰৰ লগত যিটো এক নম্বৰ ষ্টেটমেণ্ট আছে সেইটো আৰৰ লগত আহিব বুজি পাইছানে ইয়াৰে পিছত তোমাৰ দুই নম্বৰ ষ্টেটমেণ্টটোত কি গৈছে ফাইভ এক্স মাইনাছ থ্ৰী ৱাই ইজুল টু টু আৰু টু এক্স প্লাছ ফ'ৰ ৱাই ইজু টু টুৱেণ্টি টু এতিয়া চোৱা তোমাৰ টু এক্স প্লাছ ফ'ৰ ৱাই ই যুগেল টু টুৱেণ্টি টু কোনটো অপশ্যনত আছে এইটো তোমাৰ কোনটোৰ লগত মিলিব এইফালে চোৱা এইকেইটা এইকেইট ইফালেতো দিয়াই নাই এইকেইটা চাওঁ আমি এইটোৰ লগত চাওঁ পি নম্বৰ চোৱা এইটো থ্ৰী আছে ত' ইফালে আহিলে ছিক্স আহিব আৰু এইটো আছে ফ'ৰ ত' ফ'ৰ ফ'ৰ যাৰ ছিক্সটিন হ'ব হয়নে তো এইটো তোমাৰ কিমান আহিব এইটো টুৱেণ্টি টু আহিব তো এই তোমাৰ এই দুই নম্বৰটো মিলিব কাৰ লগত পিৰ লগত দুই নম্বৰটো পিত আহিব আর তোমার বাকি রা এটা বাকি রয়েছে তোমার তিন নম্বর তো তিন নম্বর কারত কির লগত কারণ বাকি আছে এটা তার তোমার কোন অপশন কারেক্ট হব যে ফোরটি নার যেটা আহিব এটা তোমার বি নম্বরের মিলি যাব এই বি নম্বর অপশনের মিলিব গতি তোমার বি নম্বর অপশনটা কারেক্ট অপশন হয় বুঝি পালানে এর পিছত চা এই ফোরটি ওয়ান নাম্বার কুয়েশনটা একবারে ইজি হয় এতিয়া চা ছাইন থিতাই যি গ'লটো কি ওৱান বাই কচেক্ট থিতা মানে এইটো ওৱান টু এছৰ লগত আহিব এতিয়া চোৱা তোমালোকে অপশ্যনকেইটা তুমি এতিয়া চোৱা ওৱান টু এছৰ লগত কাৰ কাৰ আছে ওৱান টু এছৰ লগত এটাৰে আছে যিটো এ নম্বৰত আছে এইটোতো নাই ওৱান টু এছৰ লগত এইটোতো নাই এইটোতো নাই তো গতিকে তুমি বাকীকেইটাই এনেই কাটিব পাৰা এটাই বাকী আছে ত' সেইটো হৈছে এ নাম্বাৰটো এ নাম্বাৰটো শুদ্ধ উত্তৰ হ'ব বুজি পালানে তুমি যিকোনো এটা তুমি ইয়াতে অপশ্যনকেইটা মিলাই তুমি তাৰপিছত অপশ্যনকেইটা আগতে লক্ষ্য কৰিবা যে কোনটো হয় বা কোনটো নহয় তোমার এই ইজি হব এতে চাওয়া সাইন থিটা টু কি হবো ওয়ান বাই কোসেক থিটা মানে এক এস এর লগত তারপর টেন থিটা মানে কি টেন থিটা মানে সাইন থিটা বাই থিতা থিটা এই আবার লগত ওয়ান প্লাস কোট স্কয়ার থিটা মানে কি হয় যে তোমার তিনি নম্বর আছে তিন নম্বরটা আহিবো ওয়ান প্লাস করটি স্কোয়ার থিটা মানে কোসেক স্কয়ার থিটা আর ওয়ান মাইনাস সাইন স্কয়ার থিটা মানে কস স্কয়ার থিটা মানে তোমার এটি আহিল তো এ নম্বর অপশনটা তোমার কি হবো কারেক্ট অপশন হবো বুঝি পালানে ইয়ার পিছত ফর্টি টু নাম্বার কুয়নটা চাই এই আছে তোমার টেন কিউব টেন কিউব মানে থাউজেন্ড হয় থাউজেন্ড হলে তোমার ইয়ার আগে একটা পয়েন্ট তো কোনট আছে লগত আছে এটা আছে তোমার এইট সেভেন ফাইভ আর এফে আছে তোমার টেন টু ডিপর ফোর মানে ওয়ান টু থ্রি ফোর আছে তো ইয়াতে তোমার আহিব এইট সেভেন ফাইভ আর আগত এটা জিরো লাগবে তো এই আবার এই কোনটো অপশনত আছে এই আছে তোমার এই পি নম্বর অপশন আর এই মিলিব তো ইয়াৰে তোমাৰ এক নম্বৰটো আহিব আৰৰ লগত এতিয়া এক নম্বৰ আৰ ক'ত ক'ত আছে চোৱা এইটো তোমাৰ ডি নম্বৰত আছে আৰু এ নম্বৰত আছে ত' বাকী দুটা কাটি দিয়া বাকী দুটা হ'ব নোৱাৰে আৰু তোমাৰ দুই নম্বৰটো কাৰ লগত আহিব পিৰ লগত এক নম্বৰটোতো আৰ আহিব দুই নম্বৰটো আহিব পি ত' দুই নম্বৰটো পি কোনটোত আছে চোৱা দুই নম্বৰটো পি আছে এইটো তোমাৰ ডি নম্বৰ অপশ্যনত আছে তো গতিকে আমাৰ ডি নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট হ'ব বুজি পালানে তাৰপিছত আছে ফৰ্টি থ্ৰী নম্বৰ চোৱা ফ'ৰটি থ্ৰী নম্বৰত এইটো ফ'ৰ্টি থ্ৰী নাম্বাৰ যিটো কুৱেশ্যন আছে ছাৰ ৰুট অফাৰ যিটো তোমাৰ হাণ্ড্ৰেড আছে এইটো মানে টেন আহিব আৰু কিউবিক ৰুট অফ এইটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ এটা ছিক্স আছে তো এইটো আহিব দুটা জিৰ' আহিব ত' এইটো হ'ব হাণ্ড্ৰেড ত' এই তাৰপিছত তাৰপিছতো চোৱা তাৰপিছত তোমাৰ কি আছে এইফালে তোমাৰ এইটো চোৱা এইফালে তোমাৰ ফাৰ্ষ্টতো আহিব এইটো তাৰপিছত ছেকেণ্ডটো আহিব এইটো এইটো হ'ব তোমাৰ এক নম্বৰৰ লগত আহিব এছ দুই নম্বৰৰ লগত আহিব আৰ চব প্ৰথমতে এক নম্বৰটো এছ কাৰ কাৰ লগত আছে এটা অপশ্যনতে আছে এইটো অপশ্যনতে আছে গতিকে তোমাৰ এইটো অপশ্যনে তোমাৰ কি হ'ব কাৰেক্ট হ'ব বাকীবোৰ তুমি মানে চেক নকৰিলেও তোমাৰ কি হ'ব এনেকুৱা অপশ্যনবোৰ কাৰেক্ট হ'ব কাৰণ এক নম্বৰটো তোমাৰ কি আছিল ৰুট অভাৰ হাণ্ড্ৰেড আছিল এইটো ছাৰ ৰুট অভাৰ হাণ্ড্ৰেড মানে কি হয় টেন হয় আৰু এইটো তোমাৰ কিউবিক ৰুট অফ ওৱান লাক্স এইটো তোমাৰ কিমান আহিব হাণ্ড্ৰেড আহিব তো ইয়াৰে তোমাৰ এক নম্বৰটো আহিব টেন আৰু দুই নম্বৰটো আহিব হাণ্ড্ৰেড আৰু তোমাৰ ইফালে তোমাৰ চোৱা এইটো কিউবিক ৰুট অফ থ্ৰী ফ'ৰ থ্ৰী কিউবিক ৰুট অফ থ্ৰী ফ'ৰ থ্ৰী এইটো হৈছে ছেভেন আৰু ওৱান ছিক্সটি নাইনটো কিমান হয় থাৰ্টিন হয় থাৰ্টিনৰ বৰ্গ হয় ত' ইয়াৰে তোমাৰ কোনটো অপশ্যনৰ লগত মিলিব এইটো চি নম্বৰ অপশ্যনৰ লগত তোমাৰ মিলি যাব ত' চি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ইয়াৰে পিছত ফ'ৰ্টি ফ'ৰ নাম্বাৰ চোৱা ইয়াতে তোমাৰ এইটো মিলাবলৈ দিছে চোৱা এইটো এ বি বাই পি কিউ ই যুগল টু এ চি বাই পি আৰ আৰু এংগল এ ইজুগলটো এংগল পি ইয়াতে চোৱা তোমাৰ দুটা কি আহিছে ছাইড আহিছে আৰু এটা এংগুল আহিছে মানে এছ এ এছ হ'ব এইটো আহিব তোমাৰ কিউৰ লগত ইয়াতে আছে এংগুল এ যুগলটো এংগুল পি এংগুল বি যুগলটো এংগুল কিউ ইয়াতে দুটা দুটা এংগুল আছে মানে এইটো আহিব এংগুল এংগুল চৰ্তমতে আৰু ইয়াতে আছে তোমাৰ তিনিওটা বাহু সমান আছে তো এইটো আহিব এছ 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 চৰ্টো মতে চোৱা কিমান ইজি হয় এইটো আহিব তোমাৰ কিউ আৰ পি তো কিউ আৰ পি চিৰিয়েলি কোনটোত আছে চোৱা কিউ আৰ পি সেইটো বি নম্বৰত আছে কিউ আৰ বি গতিকে আমাৰ এইটো বি নম্বৰ অপশ্যনটো তোমাৰ কি হয় কাৰেক্ট অপশ্যন হয় বুজি পালানে ফ'ৰ্টি ফাইভ নম্বৰ কুৱেশ্যন আৰু আজিৰ কাৰণে শেষৰ প্ৰশ্ন ইয়াতেও তোমাৰ মিলাবলৈ দিছে এইটো চোৱা তোমাৰ কি কৈছে এই বিন্দু দুটাৰ মাজৰ দূৰত্ব এই বিন্দু দুটাৰ মাজৰ দূৰত্ব কি হ'ব তোমালোকে লগে লগে লিখি যাবা এইটো চোৱা তোমাৰ এইটোৰ পৰা এইটো মাইনাছ কৰিলে তোমাৰ আহিব ফ'ৰ স্কুৱাৰ হয়নে

অপশন এটা তোমার এক নম্বর টু এসর এটা অপশনতে আছে সেটা হয়েছে এটু অপশন এক নম্বর টু এটু একটা অপশনতে আছে তো বাকি কেটাতো তো মিলা নাই গতি তোমার বাকি কেটা নয় বাকি কিটা তোমার চেক করিলেও হয় তো তোমার এটু অ্যান্সার এইটাই হই তোমালোকে চেক করবা যেটু দূরত্বর ফর্মুলা আছে দূরত্বর ফর্মুলাটা কি আছে তোমার এটু এক্স টু এক্স হোল স্কয়ার প্লাস কি হব y2 টু হোল স্কয়ার এটু ফর্মুলাত বহাই দিলে গোটে কেটার দূরত্ব আহি যাব আর গোটে তোমার অপশন এতে তোমার দূরত্বর ওপৰতে দিছে মরমার ছাত্রছাত্রী সকল এই আছিল তোমার ফোর্টি ফাইভটাই এমসি কিউ তো তোমালোকৰ কিমানটা কারেক্ট হল তোমালকে কমেন্ট কৰি জানা আৰু ইয়াতে যিকেইটা তোমার লং কুয়েশন আহিছে লং কুয়েশন একেবাৰে ফেভাৰেবল ফেভারেবল হয় তোমালোকে যে পাৰিবা এইবার আৰু তোমালোকৰ ম্যাথসর কিন্তু লাগিব লাগবে প্রেকটিস নহলে তোমালোকৰ ম্যাথসত ইমান এটা আয়ত্তর নরমের ছাত্রছাত্রী সকল তোমালোকৰ ভিডিঅটো কেনকা লাগিল তোমালোকে কমেন্ট কৰি জনাবা আৰু তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে হাফ ইয়াৰলি এক্সামটো গুচিয়ে গ'ল তোমালোকৰ প্ৰিপেৰেটৰী এক্সাম হোৱাৰ আগতে মই ছায়েন্স আৰু মেথছৰ গোটেইখিনি কণ্টেণ্ট কাভাৰ কৰিম বুলি ই কৰিছোঁ এটা যোজা চলাইছোঁ গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰা তোমাৰ লগত যদি তোমালোকৰ যদি পি ডি এফ এল লাগে তেতিয়াহ'লে ছেভেন ডাবল জিৰ' টু এইট টু ফ'ৰ ছিক্স ছেভেন থ্ৰী এইটো নাম্বাৰত তুমি হোৱাটছআপ কৰিবা তোমালোকে পি ডি এফ এল পাই যাবা আৰু তোমালোকৰ জিলাত যদি হাফ ইল্ড এক্সাম হৈ গৈছে তেতিয়াহ'লে তুমি এইটো নাম্বাৰত কুৱেশ্যন পেপাৰবোৰ পঠাই দিবা ক্লাছ নাইন আৰু টেনৰ ছাইন্স আৰু মেথছৰ দুটা কুৱেশ্যন পেপাৰ পঠাই দিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ কাৰণে এইখিনিয়ে আকৌ লগ পাম বেলেগ এটা ভিডিঅ'লৈ ধন্যবাদ